So GS4 test series. GS4. This is the first question. Okay. আচ্ছা so যিখিনি ডাটা এক্সট্ৰা কওঁ তো লিখি যাবা হা কাৰণ টেষ্ট সিৰিজত যেহেতু এইবিলাক আউট হৈয়ে যায় বাহিৰত তো মেক্সিমাম বহুতখিনি বস্তু মই আকৌ ক্লাছৰ কাৰণে ৰাখিছো তো সেইখিনি বস্তু ইণ্টিগ্ৰেট কৰি ল'বা নাও ইটছ এ প্ৰিভেলেণ্ট প্ৰব্লেম all over India. In recent times, it was seen that within few hours of the inauguration of the new bridges, streets, etc., it got defaced with strains of tobacco, litter, etc. Why are such incidents taking place time to time? So, ইয়াত ফলক মই answer dimension দুটা দি আছো হা ফাৰ্ষ্ট টো হল যেটো ইয়াত ধৰিছে ওকে কিহৰ কাৰণে হৈ আছে নেক্সট টো হল ইয়াৰ সলিউশনত আমি কি কি কৰিব পাৰো আৰু সবতকে ইম্পৰ্টেন্ট ইন দিস কেসেস অলসো ইউ হ্যাভ টু ইন্টিগ্ৰেট দ্য ফিলসফি অকল থিওৰিটিকেল এনসাৰ লিখিলে নহব আৰু যদি কিবা বেস কেস এক্সাম্পল আছে ঠিক আছে আচ্ছা তো এভৰি ইয়াৰ হৈ আছে মালিগাঁও ওভাৰব্ৰিজখন কৰতেও হৈছে মানে জুটনিয়ালিতে হৈছে ৰাইট তো একেটা এনেকুৱা নিচিনা হৈ কিয় আছে ফাৰ্ষ্টতে আচ্ছা ইনিচিয়েলি যদি আমি চাবলৈ চাওঁ যে why হৈ কিয় আছে যিবিলাক ব্ৰিজ বনি আছে নতুনকৈ ৰাস্তা বনি আছে তো তাৰে ফান্ডিং কৰ পৰা আহিছে পাব্লিক ফান্ডে হয় মানে তো ডেফিনেটলি স্পিটিং এণ্ড লিটাৰিং দোজ এৰিয়াজ ডেট মিনছ আমি নিজৰ এইখিনি নষ্ট কৰি আছো ৰাইট তো চবতকে ইম্পৰ্টেণ্ট হ'ল ক্ৰাইচিছ অফ মৰালিটি now why crisis of morality those who are littering the area they itself know it is a punishable offense আৰু what will happen ইয়াৰ পৰা আৰু বেছি পাব্লিক সাফা কৰোতে এটসেট্ৰা পাব্লিক ফান্ডে যাব মানে সো তেওঁলোকে এইবিলাক বস্তু একেবাৰে হাবা নাই তো মৰেল যিবিলাক ইস্যু আছে টু আপহেল্ড the personal intuitive sense that we have to keep the public places clean যেটো আমাৰ ফান্ডামেন্টাল রাইট আর্টিকেল 51A তাতো ইনক্লুড আছে মানে তো ফার্স্ট তো হৈছে ডেফিনেটলি মরালিটি ক্রাইসিস সেকেন্ড তো হৈছে ডেফিনেটলি ইন্টিগ্রিটি ক্রাইসিস গান্ধীৰ স্টেটমেন্টত ইন্টিগ্রিটি মানে কি হয় doing the correct thing even when no one is watching okay তো ৰাস্তাত গৈ আছে no one is watching ক'ব গলে মানে তো ইন্টিগ্রিটি ক্রাইসিস now sobotke important yate why these things are happening again and again all over India so it's a question about moral education যিমানখিনি পঢ়িছে আজিলৈকে স্কুলৰ পৰা ক্লাছ 1 to class 10 maybe in some there are some cartoons etc তো দেখাইছে যে গ্লিটাৰিং হৈ আছে বাট কবাত শিকোৱা হৈছে নে যে কিয় কৰিব নালাগে বা what legality is there আমি তো পঢ়া নাছিলো ৰাইট সো দিস থিংস হ্যাজ টু বি ইনক্লুডেড আৰু ডেফিনেটলি NEP 2020 তাৰে আন্ডাৰত আমি যোৱাকালি পঢ়িছো ক্লাছত হয়নে কি পঢ়িছো NCF National Curriculum Framework 2023 তাতে moral education dimension কিটা আমি পঢ়িছো হয়নে under those dimensions now this will be addressed ঠিক আছে তো আৰু লাষ্টত নহয় actually an issue with local governance now why the issue with local governance ইয়াত দুটা বস্তু আছে এটা হল আমি এম্পাৱাৰ কাৰণে সেকেন্ড হল যিখিনি পাৱাৰ অলৰেডি আছে ওকে লোকাল গভৰ্নেন্সৰ তেওঁলোকে খিনি ইমপ্লিমেন্ট কৰে ফৰ এক্সাম্পল লিটাৰিং কৰিলে বা টবেকো স্ট্ৰেইনস যদি পেলাই লোকাল গভৰ্নমেন্ট বা মিউনিসিপালিটিকে পাৱাৰ আছে নে ডেফিনেটলি আছে আৰু পাৱাৰটো ক'ৰ পৰা আহে solid waste management rule 2016 লিখিবা answer so solid waste management rule 2016 has itself said say the local government has the power to punish the individuals who are littering the public areas ঠিক আছে তো ইয়াৰে যদি আমি এক্সাম্পল কওঁ যদি let's say now let us bring some examples যদি তোমালোকে নিউজ পেপাৰ পঢ়ি আছে গম পাবা in 2023
one of the state in India has taken a very strong step, okay, to address that. সেইখন হ'ল Kerala. Kerala has brought two law. এটা হ'ল Panchayat Amendment Act 2023 আৰু Municipality Amendment Act 2023. 50,000 লৈকে পানিশমেন্ট আছে যদি লিটাৰিঙত ধৰা পৰে, ওকে। এটা হ'ল কেৰালা। সেকেন্ডটো হ'ল এইটো লিখি ল'বা, there is a in Maharashtra a post was created, okay, নামটো হ'ল ক্লিন আপ মাৰ্শাল। লিখিবা এক্সামত দেই, ক্লিন আপ মাৰ্শাল, okay, clean up marshal in Maharashtra. Now what is clean up marshal? The clean up marshals keep are placed in those area য'ত নতুনকে ব্ৰিজ বনাইছে বা anyway য'ত লিটাৰিং বেছিকে হয়, and in fact in last year within a span of 3 days they collected more than 4 lakhs rupees fine, okay. Around 1400 people were punished, and after that what happened, লিটাৰিং to Mumbai কমি গ'ল, okay. So clean up marshal এটা example হ'ল, second to হ'ল Kerala, third to হ'ল GMC Guwahati Municipal Corporation in 2023 amended brought in law য'ত যদি ধৰা পৰে ফাইন কিমান হ'ব, ডাইৰেক্ট 10,000, আৰু চাগে টিভিত দেখিছিলা somewhere punished also, okay. আচ্ছা, এতিয়া হ'ল আমাৰ লিগেলিটি ইছ্যু, হা। আমাৰ লিগেল পাৱাৰটো ক'ৰ পৰা আহে? আমি গম পাইছো যে গভৰ্ণমেণ্টে এৱেৰনেছ ক্ৰিয়েট কৰিব লাগিব, ইমপ্লিমেণ্ট কৰিব লাগিব। লিগেলিটি ইছ্যু চবতকে ইম্পৰ্টেণ্ট হ'ল ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট 2005। কভিডৰ সময়ত য'ত ত'ত থুব পেলাব নোৱাৰে, হয় নহয়, স্পীড কৰিব নোৱাৰে। পাৱাৰটো ক'ৰ পৰা আহিছিলে? চ' ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট 2005, তাতে এটা সেকশ্যন 51 প্ৰবেবলি তাত লিখা আছে, স্পিটিং ইন পাব্লিক এৰিয়া কেন ব্ৰিং ইন ফাইন, অ'কে, 51। নেক্সটটো হ'ল ফেক্টৰিজ এক্ট 1948, ফেক্টৰিজ এক্ট 1948, which empowers the government, which empowers the workers, কেনেকে এম্পাৱাৰ কৰিব, গভৰ্ণমেণ্ট সেই ফেক্টৰীৰ মালিকে হওক বা গভৰ্ণমেণ্টে হওক, ঠাই টু ঠাই পাব্লিক ডাষ্টবিন বহাব লাগিব। ইট ইজ গভৰ্ণমেণ্টছ ৰেছপনচিবিলিটি। হ'ল DSM সেকশ্যন 51B হয় দেই, বাই দ্য ৱে, সেকশ্যন 51B। দেন সলিড ওয়েষ্ট মেনেজমেণ্ট ৰুল 2016। তো এইখিনি হ'ল আমাৰ পাৱাৰখিনি, হা। ইয়াতে আমাৰ ফিলচফি কি আছে? ফিলচফি হ'ল মহাত্মা গান্ধীৰ কনচেপ্ট এটা আছে, ফৰ ডেভেলপমেণ্ট উই নিড ক্লিন হাৰ্ট উইথ ক্লিন সাৰাউণ্ডিং। ইট ইজ বাই মহাত্মা গান্ধী। তো উই গট ওৱান ফিলচফাৰ, আমি ইয়াতে এড কৰিব পাৰো। ছেকেণ্ডটো হ'ল টেগৰ, ৰবীন্দ্ৰনাথ টেগৰ। তেখেতে কৈছে এডুকেশ্যন মাষ্ট বি ইণ্টিগ্ৰেটেড উইথ এনভাইৰনমেণ্ট, এডুকেশ্যন মাষ্ট বি ইণ্টিগ্ৰেটেড উইথ এনভাইৰনমেণ্ট ফৰ পিচফুল কোএক্সিষ্টেন্স, ফৰ পিচফুল কোএক্সিষ্টেন্স। Education must be integrated with environment for peaceful coexistence. Okay, so in this question আমি জানো ethics-ৰ কি লাগে এনসাৰ কৰিব, এটা হ'ল থিয়ৰি লাগে, we got the theory part, হয়নে? আমাক লাগে এক্সাম্পল, ৰাইট? ক্লিন আপ মাৰ্শাল আছে, কেৰেলা এক্সাম্পল আছে, ঠিক আছে। Then we need philosophers, we got two philosophers, ৰবীন্দ্ৰনাথ টেগৰ আৰু MK গান্ধী, হয়নে? So this is fair enough. So এইখিনি যদি ইন্টিগ্ৰেট কৰিব পৰা, then you will get out of 10 maybe 8, ঠিক আছে। so ইয়াৰ বাহিৰে যিখিনি আমাৰ আছে ইন্টিগ্ৰেটিভ ইছ্যু, morality crisis etc, those are given here, okay. extra point খিনি তলত দি দিলো। coming to the next question, what do you understand by ethical dilemma, how you characterize its manifestation in public policy choices, okay. আহি গ'ল ethical dilemma. Now similar question was asked in last year also, APSC mains, ঠিক আছে। so dilemma যিকোন ডেফিনেশন দিব পাৰা, তোমরা ফিলোসফাৰ দিয়া বা ethical dilemma is মানে conflict in the decisions etc দি দিয়া, যিখিনি পঢ়োৱা হৈছে তাৰ পৰা দিব পাৰা, হা। নাও যদি আমি ওভাৰঅল চাওঁ যে আমাৰ হয় ক্ৰাইসিস অফ কনসায়েন্স আছে, ক্ৰাইসিস অফ এথিক্স আছে,
কনফ্লিক্ট আছে ৰাইট বাট মেইনলি আমাৰ তিনটা ৱেত ডাইলেমা ক্ৰিয়েট হয় এটা হ'ল তোমাৰ নলেজ ফাংচনত হা এটা হ'ল সেলফ ৰেগুলেটৰী ফাংচন আৰু এটা হ'ল আউটসাইড ৰেগুলেটৰী ফাংচন কিন্তু নলেজ ফাংচনত ডাইলেমা ক্ৰিয়েট হয় আমি লাষ্ট যোৱাকালি পঢ়িছো NCF 2023 তাত কি কি এথিক্সৰ কথা কৈছে what types of ethics they will teach যোৱাকালি পঢ়িছিলো এটা মনত আছে এপিষ্টেমিক মনত আছে তো তাৰ পৰা আহিলে এপিষ্টেমিক ডাইলেমা নাও এপিষ্টেমিক ডাইলেমা মানে কি হয় your knowledge and your morality okay তাৰে যিটো কনফ্লিক্ট আছে that is known as the epistemic dilemma নেক্সট হ'ল সেলফ টু কোৱা হয় সেলফ ইম্পোজ ডাইলেমা এণ্ড থাৰ্ড টু হ'ল আউটসাইডৰ পৰা আহে অব্লিগেশ্যন ডাইলেমা সেলফ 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 ই মানে আউটসাইড ফাংচন ওকে তো নলেজৰ পৰা আহিলে এপিষ্টেমিক ডাইলেমা তো ইয়াতে তোমাৰ কি আহি যায় ক্ৰাইচিছ কনফ্লিক্ট অফ ডিউটিছ কনফ্লিক্ট অফ ডিউটিছ ঠিক আছে সো এপিষ্টেমিক মানে কি ইউ হেভ নলেজৰ লগত হ'ব হয়নে সো দেৰ আৰ টু ডিউটিছ তাৰে কোনোবা এটা কৰিব লাগিব এটাটো হাৰ্ম কৰিব সো কনফ্লিক্ট অফ ডিউটিছ ইজ comes from epistemic dilemma next হ'ল self imposed কি হ'ব পাৰে তো সেলফ ইম্পোজ তোমাৰ হ'ব কাৰণে কি হ'ব লাগিব যে নিজৰ এটা ডিফামেকিয়ত মানে ইস্যু আহিব লাগিব ঠিক আছে তো ইয়াতে আহে তোমাৰ ক্ৰাইচিছ অফ কনসায়েন্স ঠিক আছে দেন অব্লিগেশ্যন ডিউটিছ ওকে বা অব্লিগেশ্যন ডাইলেমা তাৰ মানে কি হয় বাহিৰৰ পৰা আহিছে যে তুমি কাৰোবাক হেল্প কৰিছিলা এটা কোনোবাই তোমাক হেল্প কৰিছিলে এটা সময়ত নাও ইউ আৰ অফিচাৰ হি ইজ আস্কিং ফেভাৰ দ্যাট ইজ এ কাইণ্ড অফ অব্লিগেশ্যন হয়নে তো ইয়াতে কোনবোৰ ডাইলেমা আহিব অব্লিগেশ্যন যদি হয় ক্ৰাইচিছ অফ কনসায়েন্স কনফ্লিক্ট অফ ডিউটিছ আৰু ইয়াত আহিব ক্ৰাইচিছ অফ ভেলুজ বা কনফ্লিক্ট অফ ভেলুজ বা ক্ৰাইচিছ অফ ভেলুজ কিহৰ কাৰণে অব্লিগেশ্যন আহি গ'ল তো ভেলু মানে কি হয় তোমাক যদি হেল্প কৰিছে তুমি এটা হেল্প কৰিব লাগিব বাট নাও হোৱাট ইজ হেপেনিং ডিউ টু লেটছ এ আমাৰ চিভিল সাৰ্ভিসত তোমাৰ কি আছে নন পাৰ্টিচিপেটিভ আছে হয়নে এইটো তোমাৰ পাৰ্টিচিপেটিভ হৈ গ'ল তো ইটস এ ডাইলেমা so these are the three main types of dilemma ঠিক আছে নাও ডাইলেমা সলভ কেনেকৈ কৰে আমি গম পালো ডাইলেমা হ'ল এইখিনি নাও হাউ টু সলভ এথিকেল ডাইলেমা that will come from the philosopher concept let's say Socrates কি কৈছিলে how to solve dilemma so Socrates spoke about daimonic sign ঠিক আছে now what is daimonic sign so instant to হোৱাৰ লগালগ হাৰ্টৰ পৰা যিটো তোমালোকৰ কল আহে যে this is correct always follow that path ঠিক আছে দেন মহাত্মা গান্ধী কি কৈছিলে অনলাইন মহাত্মা গান্ধী কি কৈছিলে গান্ধীজ তালিস্মান ভেৰি গুড গান্ধীজ তালিস্মান আৰু কোনোবা আছে আৰু কি পঢ়িছিলা ডাইলেমা সলভ কৰিবৰ কাৰণে আমাক কোনে হেল্প কৰে আৰু আছে ডেফিনেটলি আছে তোমালোকে পঢ়িছা who helps in solving dilemma থমাস একুইনাছে কি কৈছিলে অলৱেজ গো ফৰ মনত আছে নে প্ৰাইমাৰী ল দ্য প্ৰাইমাৰী ল অভাৰ ছেকেণ্ডাৰী ল তাৰমানে নেচাৰেল ৰাইট যিখিনি আছে সেইখিনি ফুলফিল হ'ব লাগিব ঠিক আছে এইখিনি এনাফ now I am giving you one another type of concept how to solve ethical dilemma okay এই পাৰ্টটো লিখি লোৱা okay এইটো হ'ল
Anthony M. Anthony M. gave a model called ALIR model. ALIR model. ঠিক আছে and just wait. Anthony M. ঠিক আছে so now what is ALIR model? So ALIR model to solve dilemma during public office. Okay. তো যদি শর্টকাট হিসেবে মনত ৰাখিব বিচাৰা ওকে যদি শর্টকাট মনে রাখিব বিচাৰা এ মানে হল একচুয়ালি একাউন্টেবিলিটি নিলিখিবা এ মানে হল একাউন্টেবিলিটি এল মানে কি হব লিগেলিটি ওকে আই মানে কি হব আই মানে ইন্টিগ্ৰিটি আর মানে কি হব ৰেচনেলিটি ৰেসপন্সিবিলিটি একচুয়ালি রেসপন্সিবিলিটি ওকে তো ইয়াত চাৰিটা মই লিখিলো নাম্বাৰ 1 প্ৰিন্সিপল অফ ডেমোক্ৰেটিক legitimacy and accountability. Principle of democratic legitimacy and accountability. Principle of democratic legitimacy and accountability. Cool. So you have main keyword to box for accountability. Main keyword is accountability. Anthony McCree-Demetrius. Anthony M লিখিলেও হয় ফুল নামটো হল Anthony McCree-Demetrius. Anthony McCree-Demetrius. ঠিক আছে হল ওয়ান টু লিখা নাম্বার 2 লিখা নাম্বার 2 rule of law in administration. Rule of law in administration. So rule of law to box করা ওকে থার্ড টু হল প্রিন্সিপল অফ ইন্টিগ্রিটি বক্স করিবা প্রিন্সিপল অফ ইন্টিগ্রিটি বক্স করিবা অটোনমি সদায় অটোনমাস প্রিন্সিপল অফ ইন্টিগ্রিটি কমা অটোনমি capacity and meritocracy হল আৰু লাষ্টৰটো হল প্ৰিন্সিপল অফ ৰেসপন্সিবিলিটি এন্ড ৰেসপন্সিভনেস প্ৰিন্সিপল অফ ৰেসপন্সিবিলিটি এন্ড ৰেসপন্সিভনেস ঠিক আছে সো আমি এথিক্যাল ডাইলেমা বুজি পালো কি হয় টাইপস বুজি পালো তুমি সলভ কৰিব কাৰণে উই হ্যাভ গট দা ফিলোসফাৰ ওকে যদি আমি এথিক্যাল ডাইলেমা আমি এক্সাম্পল দিও যে কেনেকৈ সলভ কৰিব পাৰি we can give the example of Arjun মহাভাৰতত তো অৰ্জুনে ইনিশিয়ালি war নকৰো বুলি কৈছিলে হয়নে বাট লেটাৰ যদি তোমালোকে চোৱা শ্ৰীকৃষ্ণই প্ৰমিস কৰিছিলে যে মহাভাৰত যুদ্ধত তেখেতে কি নকৰে কাজিয়া নকৰে যদি মনত আছে তোমালোকৰ সৰুতে পঢ়িছা তো অস্ত্ৰ উইপন হাতত নলয় বাট ইফ ইউ গুগল সাৰ্চ দেয়াৰ ইজ এ পিকচাৰ শ্ৰীকৃষ্ণ মানে ৰথৰ চকা দাঙিব চেষ্টা কৰি আছে ওকে নাও যদি ৰথৰ চকাটো দাঙি দিয়ে শ্ৰীকৃষ্ণৰ কি হ'ব যিটো ধৰ্ম আছে প্ৰমিসটো ব্ৰেক হ'ব আৰু অৰ্জুনে কৈছে মই যুদ্ধ নকৰো ওকে তো সেইখিনি সময়ত অৰ্জুনে কি ক'লে ইয়াতে আহি গ'ল এপ্লিকেশন অফ থমাস একুইনাস কি হল প্ৰাইমাৰী ল মানে নেচাৰেল জাস্টিস সদায় ওপৰত থাকিব ধৰ্মটো ব্ৰেক হ'ব দিব নোৱাৰি হয়নে নাও that war was between due to some issues right য'ত মানে ক'ব গ'লে নিগেটিভ সাইডত কৌৰৱখিনি আছিলে তো নিগেটিভ সাইডত কৌৰৱ আছে বাট তাতে তোমাৰ লিড কৰি আছে অৰ্জুনৰ টিচাৰ এল্ডাৰ্ছ এটসেট্ৰা তো অৰ্জুনে তেতিয়া ধৰ্ম ৰক্ষা কৰিবৰ কাৰণে ফৰ ধৰ্ম এণ্ড প্ৰাইমাৰী ল এজ পাৰ থমাস একুইনাছ সো যুদ্ধখন ষ্টাৰ্ট কৰিলে তো ডাইলেমাটো কেনেকে ৰিজলভ কৰিলে এটা হ'ল ধৰ্ম সেকেন্ডটো যদি আমি কওঁ আমি এতিয়া কনসেপ্ট আনো ওয়েস্টার্ন কনসেপ্ট দ্যাট ইজ দা প্রিন্সিপল অফ ন্যাচারাল ল ঠিক আছে তো দ্যাট ইজ দা এক্সাম্পল তো সাম এথিক্যাল ডাইলেমাস এডমিনিস্ট্রেটিভ ডিসক্রিপশন ডেফিনেটলি থাকে কৰাপশনৰ ইস্যু ডেফিনেটলি থাকে
nepotism, public accountability, public policy dilemmas. Okay, so let's say administrative discussion আমি এইখিনি বস্তু এড্ৰেছ কেনেকৈ কৰিম যিখিনি আমি অলৰেডি পঢ়িলো কৰাপশ্যন কেনেকৈ এড্ৰেছ কৰিম we have to take strict measure nepotism কেনেকৈ এড্ৰেছ কৰিম আমাৰ ফৰ্থটো আহিব সো থাৰ্ডটো আহিব obligation dilemma okay then public accountability কেনেকৈ আনিম ইয়াত আমি ALIR মডেল হয়নে policy dilemma আমি কেনেকৈ ৰিজলভ কৰিম ইয়াতে actually কেনেকৈ ৰিজলভ কৰিব policy dilemma application of Rawls theory of justice as per justice theory Rawls theory of justice as per Rawls theory of justice আমি কি পঢ়িছো policy maker সদায় কি step লব লাগে policy maker there is a concept of veil of ignorance পঢ়িছা বোধ হয় সবে means নিজৰ কাষ্ট নিজৰ ষ্টেট নিজৰ ৰিজন এইখিনি আনিব নালাগে policy should be open and equal to all application of article 14 হয়নে যেনেকৈ এতিয়া ৰিসেন্টলি 2024 মাৰ্চত ওকে যদি জাজমেন্ট আহিছিলে ক্লাইমেট চেঞ্জৰ কাৰণে কি হয় জাজমেন্টৰ নাম MK নে MC MK সাউথৰ কোনটা ফেমাস এক্টৰ আছে নেকি ৰঞ্জিত সিং একচুয়ালি MK ৰঞ্জিত সিং জাজমেন্ট তাতে কি কৈছিলে আৰ্টিকেল মানে উই হ্যাভ দ্য রাইট টু protection against adverse effect of climate change মানে MK ৰঞ্জিত সিং জাজমেন্ট আৰু আমি হেতু কি জানো জাজমেন্ট জানো কোনটো বাৰ্ড আছিল এটা বাৰ্ডৰ কাৰণে হৈছিল ন গোটেই জাজমেন্টটো ৰাজস্থানৰ Great Indian Bustard তো GIB জাজমেন্ট ইয়াৰ আমি কি কৈছিলে আৰ্টিকেল 14 এপ্লিকেশন আহিছিল হয়নে ইকুৱালিটি অফ ৰিসোৰ্সেস সকলোৰে কাৰণে 21 টো আছে বাৰু টাৰ্ণাৰ আছে ৰাইট তো পলিসি ডাইলেমাত আমাৰ কি হ'ব লাগিব যে বাই চান্স তানে যদি লিখিব পৰা ক্লোজাৰ লিখি দিবা তো মানে ইয়াত মানে ফ্লেক্সিং মাসলস লাইক তোমালোকে নিজৰ নলেজ দেখাব পাৰিবা ঠিক আছে বাকি মই যিখিনি কলো different types of solution তো সেইখিনি ইন্টিগ্ৰেট কৰিবা okay identify the core values of environmental ethics next question okay now whenever এনেকুৱা ধৰণৰ question আহে যে media ethics বা environmental ethics always try to link with the original dimension of ethics তো ইয়াতে কোনটো হয় the applied ethics is the dimension হয়নে so environmental ethics is a subdiscipline of applied ethics philosophy that deals with the ethical problems surrounding environmental protection হল ইয়াৰ কোৰ ভ্যালুজ খিনি তোমালোকে দুটা ওয়ে আছে এটা হল ইন্ডিয়ান ফিলসফি যিখিনি আছে যে বুদ্ধিজিমৰ আছে জৈনিজিমৰ আছে মানে জৈনিজিমতো মহটা মাৰো পাপ হয়নে বুদ্ধিজিমতো সেম এনেহলে এট লাস্ট ইয়াৰ কোৱেশ্চন আহিছে ইনফেক্ট মেইনছত ওয়েস্টাৰ্ণত আমাৰ কি আমি ইউজ কৰো আমি এসডি লৈ আহিব পাৰো SG 13 SG 14 SG 15 ইয়াৰ কানেক্ট কৰি দিব পাৰো okay anyway that is a concept part one that is the philosophy part now identify the core value তো core value নহয় যদি তোমালোকে ইয়াত ভৰাব পাৰা মই যোৱাকালিও তোমালোক ক্লাছত এবাৰ কৈছিলো যে CBD মানে কনভেনশন অফ বায়োলজিক্যাল ডাইভাৰ্সিটি ৰাইট CBD কিছুমান কিওয়াৰ্ড আছে ইকোসেন্ট্রিজম রাইট নাগোয়া প্রটোকল নাম শুনিছেন নাগোয়া প্রটোকল ডেফিনেটলি শুনিছা কিহৰ কাৰণে হয় লিভিং মডিফাইড এটা নাগোয়া আছিল আৰু এটা কি আছিল কাৰ্টাজেনা গুড তো ইয়াত তোমাৰ যিখিনি প্ৰেক্টিস আছে তাৰ ওপৰত কিবা কোৱা আছে নে বেনিফিট পাব লাগিব বেনিফিট আছে বেনিফিট শেয়াৰিংৰ কথা তো বেনিফিট শেয়াৰিং কিয় হ'ব দোজ প্ৰেক্টিস তো আমাৰ ইণ্ডিয়াত আগৰ পৰাই লেটছে অসমৰ ক্ষেত্ৰত যদি চোৱা ঘৰৰ বাহিৰত পুখুৰী তাত জন্তু সব তোমাৰ দেন তোমাৰ খেতি পথাৰ সব তোমাৰ কানেক্টেড হৈ থাকে হয়নে তো এইটোক আমি ক'ব পাৰো এনভাইৰনমেন্টালিজম দ্য ইস্যু অফ এনভাইৰনমেন্টালিজম দ্যাটছ এ কোৰ ভ্যালু যিটো আমাৰ ফিলসফিক্যাল বুকছত অলৰেডি লিখা আছে liberty and extension okay so individuals right to do whatever they want to do with resources but correctly utilize it then ecological extension মানে এইটো ইকোসেন্ট্রিজমৰ পৰা আহিছে CBD টো কোৱা আছে
কনজাৰভেশ্যন এথিক্স ওকে এইখিনি হল মানে মেইন কি পাৰ্টটো বাট চবতকে কোৰ যদি আমি কওঁ দ্যাট ইজ দ্য ফাৰ্ষ্টটো হল ৰেছপেক্ট ফৰ নেচাৰ এইটো বুদ্ধিজিম আৰু জেনিজিম কানেক্ট কৰে ষ্টিৱাৰ্ডশ্বিপ ৰেছপনচিবিলিটি ক'ৰ পৰা আহে আমাৰ যদি আমি কানেক্ট কৰো এইটো মহাত্মা গান্ধীৰ ফিলচফি এনভাইৰনমেণ্ট ফিলচফি আৰু আমি টেগৰ ফিলচফি কানেক্ট কৰিব পাৰিম চিম্পলিচিটি ওকে দ্যাট মিনছ আমি এক্সট্ৰাভেগেণ্ট একো নকৰো গছ ইমান নাকাটো এটচেট্ৰা চ' দিজ আৰ দ্য আৰু এতিয়া আমাৰ পৃথিৱী কি চলি আছে ৰিডিউচ ৰিউজ ৰিচাইকেল সাষ্টেইনেবল প্ৰডাক্টছ এনাৰ্জি কনজাৰভেশ্যন লোকেল এণ্ড অৰ্গেনিক পিক আপ প্লাষ্টিক এণ্ড আদাৰ ৰাবিছ ওকে ত' এইখিনি হ'ল আচ্ছা ইয়াতে আমাৰ ফিলচফি কি আহি যাব এনভাইৰনমেণ্টেল এথিক্সত আমাৰ কি ফিলচফি আছে মহাত্মা গান্ধী আনিব পৰা বুদ্ধিজিম জেনিজিম আনিব পৰা দেন টেগৰ আনিব পৰা আৰু ইফালে আমাৰ SDG ভ্যালুখিনি আমি যিখিনি টাৰ্গেট 2030 আছে 13 14 15 আমি সেইখিনি ইন্টিগ্ৰেট কৰিব পাৰো ঠিক আছে যদি আকৌ কওঁ SDG 1 কি হয় জিৰ' পভাৰ্টি Poverty. SDG 2 Zero hunger. 3 Good health and education. very Well-being. good health well-being 4 Quality quality education 5 gender equality 6 Clean water. sanitation clean water and sanitation 7 Affordable and clean energy. affordable and clean energy 8 Decent work. decent work very good 8 decent work 9 Industry innovation. industry innovation okay 10 Reduce Inequality. Reducing reduce inequality very good 11 Sustainable cities. cities sustainable cities 12 Responsible consumption and responsible production. consumption yes very good 13 Climate action. climate action 14 Life below Life water. below water. life below water 15 life Life on land Life on land. 16 Peace, justice. peace justice আৰু 17 partnership for development. partnership ঠিক আছে very good anyway মনত ৰাখিবা এইবিলাক বস্তু so anyway you can connect those things right ইয়াত যদি চোৱা চবৰে sustainable word টো ইউজ হৈ আছে মানে clean word ইউজ হৈ আছে right energy কথা ইউজ কৰা আছে so those things you can connect হল এই তিনটা আমি কোৱেশ্চন ডিসকাস কৰি আমরা কি বুজি পালা এথিক্সত টু গেট গুড মাৰ্কস ফাৰ্ষ্টটো হল থিওৰি পাৰ্টটো লাগিবই দেন proper examples is very much needed ইয়াত যেনেকে লাষ্ট ইয়াৰ ডিমা হাছাওৰ এটা কমিউনিটিৰ ওপৰত আহিছিলে যে এনভাইৰনমেন্টালিজম এণ্ড বুদ্ধিজিম লাষ্ট ইয়াৰ এইটো তোমাৰ এডিটৰিয়েল আছিলে তাৰ পৰা কোৱেশ্চনটো আহিছিলে মানে তো ডিমা হাছাওৰ ডেট কমিউনিটিৰ লেক কনজাৰভেশ্যন দেন উৰিষ্যাত এতিয়া ৱাটাৰ কনজাৰ্ভেশ্যনৰ কাৰণে কি কৰি আছে ৰাজনাথ কি কৰি আছে তোমাৰ ৰাণী কি ভাও সেইটো কি বুলি কয় য'ত য'ত জাপ মাৰে বিদি যায় ৱৰ্ডটো Staple. বাউলি yes বাউলি ওকে তো সেইবিলাক মানে আগৰ ষ্টেপেলে হয় বাট বাউলি ৱৰ্ডটো আগৰ মানে পুৰণা হয় তো দোজ মেটাৰ্ছ আৰ এগেইন কামিং বেক বেংগলোৰ ক্ৰাইচিছ কিয় হ'ল বিকজ আগতে যেতিয়া তোমাৰ বিজয়নগৰ আছিলে এটচেট্ৰা আছিলে জেগাই তোমাৰ লেক আছিলে ৱাটাৰ ডিমাণ্ডৰ কাৰণে আৰু লেকবিলাক মাৰি তাত ঘৰ বনাই দিলে তো ৱাটাৰ ক্ৰাইচিছ আৰম্ভ হৈ গ'ল হয়নে তো দোজ থিংছ ইউ কেন ইণ্টিগ্ৰেট লিবাৰ্টি এক্সটেনশ্যন তোমালোকে য়েছ যাদৱ পায়েঙৰ এক্সাম্পল দিব পাৰা ইয়াত তোমাৰ ইনফেক্ট যিটো কনজাৰভেশ্যন এথিক্স আছে ইয়াত আমি কি দিব পাৰো ইয়াত তুমি দিলা লিবাৰ্টি এক্সটেনশ্যন ইয়াত আনিলে যাদৱ পায়েং ওকে মলাই ফৰেষ্ট যাদৱ পায়েং ঠিক আছে ইয়াত কি আনিব পাৰা পূৰ্ণিমা দেৱী বৰ্মন পূৰ্ণিমা দেৱী বৰ্মন আনিব পাৰা গুড ইনফেক্ট ইকলজিকেল এক্সটেনশ্যন কিবা মাইণ্ডত আছে নেকি কিবা নাম শুনিছানে লেক মেন অফ ইণ্ডিয়া নাম শুনিছানে শুনিছো ছাৰ পাহৰিছো মোৰ নামটো মনত পৰা নাই এক্সেণ্ড হা আনন্দ মল্লিগভৰ so he is known as lake man of India okay so Bangalore Karnataka বহুতখিনি লেক
ওকে লেকৰ এৰিয়া এক্সটেনশ্যন কৰাইছে এতিয়া মধ্যপ্ৰদেশ পাটনা তেখেতক মাতি লৈ গৈছে তো তেনেকুৱা ধৰণৰ এক্সটেনশ্যন আনিবৰ কাৰণে তো তিনিটা বঢ়িয়া ভাল কানেকশ্যন হ'ল যাদৱ পায়েং পুনা দেৱী বৰ্মন আৰু আনন্দ মালিকাভাৰ ওকে লেকমেন অফ ইণ্ডিয়া মিয়াৱাকি তো মিয়াৱাকি ফৰেষ্টৰ কথা লিখিব পাৰা মিয়াৱাকি ফৰেষ্ট এই যে এতিয়া লাহে লাহে তোমালোকৰ মাইণ্ডত এক্সাম্পল বিলাক অহা আৰম্ভ হৈছে ন সেইটো মেটাৰ কৰে কাৰণ এক্সাম হলত প্ৰেছাৰত এইবিলাক বস্তু আহিব লাগিব সেইকাৰণে প্ৰেক্টিছ দৰকাৰ হৈ যায় ওকে তো এক্সামিন দ্য মিনিং অফ গুড লাইফ হাউ ইট ইজ ৰিলেটেড টু হেপিনেছ আই থিংক আমি ক্লাছতো পঢ়িছো এইবিলাক বস্তু তো গুড লাইফ মানে কি হয় তো Examine. so a good life so good life is dependent upon every individual specific হয় সবৰ কাৰণে বেলেগ বেলেগ হ'ব পাৰে but core value is same core value is কি যে আমি ইয়াৰ পৰা হ্যাপিনেছ পাব লাগে ঠিক আছে যদি আমি ফিলসফি কানেক্ট কৰো তেনেহলে লেটস সে সক্ৰেটিছৰ ক্ষেত্ৰত কি আছিল গুড লাইফ তেখেতে কানেক্ট কৰিছিলে উইথ নলেজ আৰু সেই নলেজটো এচিভ কেনেকৈ কৰে বাই সক্ৰেটিক মেথড অফ ইলানকাছ বা সক্ৰেটিক মেথড সিমিলাৰলি যদি আমি কওঁ গৌতম বুদ্ধ তেখেতৰ কাৰণে গুড লাইফ কি হয় মিডল পাৰ্ট ওকে ফাই মিডল পাৰ্ট তেখেতে এচিভ কি কৰে হ্যাপিনেছ কেনেকে নিৰ্বাণা ঠিক আছে দুটা এক্সাম্পল হৈ গ'ল এটা এটা আমাৰ এটা ইণ্ডিয়ান এটা ৱেষ্টাৰ্ণ দ্যাট ইজ ফেয়াৰ এনাফ ইয়াৰ বাহিৰে বহুত আছে গুড লাইফৰ প্লেটৰ 4 ভাৰ্চু আছে হয় না তাৰপিছত বিবেকানন্দৰ আছে তো আই থিংক দুটা ফিলসফি এনাফ তাতকৈ দিব নোৱাৰো ইমান টাইম নোপোৱা তো গুড লাইফ আমাৰ ধৰ্ম অৰ্থ কাম মোক্ষ গোটেইখিনি আমাৰ পুৰুষাৰ্থ fulfilling of all the values economic sociological emotional aesthetic spiritual ethical and humanistic one গোটেইখিনি সন্মিহলি হৈ থাকিব লাগিব ওকে তো মেইন তো মই ইয়াতে আনিছো এপিকিউৰিয়ান তেখেতৰ হ্যাপিনেছৰ মিনিংটো কি হয় গুড লাইফ কি হয় এপিকিউৰিয়ান এথিক্সত আমি কি পঢ়িছিলো এপিকিউৰিয়ানৰ মতে হ্যাপিনেছ কি হয় ইয়াত ওয়ার্ডটো আছে সেইটো হল প্লিজার ভার্সেস পেইন হয়নে পেইন কম হ'ব লাগে প্লিজার বেছি হ'ব লাগে রাইট আৰু সেই প্লিজাৰটো কেনেকুৱা হ'ব লাগে লং টার্ম প্লিজার শর্ট টার্ম নহয় যে ঠান্ডা লাগিছে গৰম লাগিছে কলিজ খাই দিলা তেনেকুৱা টাইপ নহয় ইটস এ লং টার্ম প্লিজার আৰু লং টার্ম প্লিজাৰৰ কাৰণে আমাৰ সৰু সৰু বস্তু মেটাৰ নকৰে সদায় আমি লং টার্ম গ'ল সো ফেক্টৰস অফ হ্যাপিনেছ ফ্ৰীডম ফ্ৰম ফিয়াৰ এটাৰাক্সিয়া বুলি কোৱা হয় বাট আমি পঢ়িছো এইটো 42 হিচাপত if you have the 42 as a civil servant তেনেহলে তোমাৰ ট্ৰান্সফাৰ পোষ্টিঙৰ একো ইস্যু নাই মানে তোমাৰ ধৰি লোৱা মানে ভাল জেগাত প্লেস পোষ্টিং সেইবোৰ একো ইস্যু নাই তো দেন তোমাৰ 42 আহি গ'ল ইউ ক্যান ওয়ার্ক প্ৰপাৰলি ওকে কৌটিল্যও সেইকাৰণে কৈছিলে ইণ্ডিপেণ্ডেণ্ট মাইণ্ড থকাটো বেছি ইম্পৰ্টেণ্ট হয় আৰু সেইটো কাৰণে আমাক কি লাগে অকণ সেকুলাৰিজম লাগে ডিটাচমেন্ট লাগে why those things are important for impartiality আৰু নন পাৰ্টিsanship ৰাইট আমি কৌটিল্যৰ পৰা সেইখিনি আনিব পাৰো তো ফেক্টৰস ফৰ এপিকিউৰিয়ান তো ইয়াত এপিকিউৰিয়ান নিদি তোমালোকে নিজৰটো দিব পাৰা ওকে বুদ্ধিজিমো দিব পাৰা জাইনিজ দিব পাৰা মই জাস্ট ইয়াতে for the purpose of the question I integrated one philosopher okay তো সবৰ কাৰণে বেলেগ বেলেগ হয় good life there is no perfect definition some needs power position some needs মানে spiritual upliftment সবৰ কাৰণে বেলেগ বেলেগ হয় তো সেইকাৰণে ধৰ্ম দেন অৰ্থ এই গোটেইবিলাক বস্তু ইয়াতে ইন্টিগ্ৰেট কৰি দিব পৰা লাগে হা তো এগেইন ইজি কুৱেশ্যন আগতে বহুতবাৰ সুধিছে এসএ কুৱেশ্যনো আহি গৈছে ইয়াৰ ওপৰত ঠিক আছে ইয়াতে এক্সট্ৰা লিখিব লগা একো নাই ইউ হেভ অলৰেডি ষ্টাডিড অল দিস থিংস নেক্সট হাউ pursuit of self interest by public servant endangers common good illustrate আচ্ছা pursuit of self interest okay যেতিয়া তোমাৰ self interest আহি গ'ল তেতিয়া কোনটো টাইপৰ ডাইলেমা আহি গ'ল Crisis of conscience. yes then আমাৰ হেতু কি হয় actually self imposed dilemma হয় না আমি তিনটা পঢ়িল ন epistemic dilemma
আৰু এটা অব্লিগেশ্যন টাইপ আছিলে হয়নে আচ্ছা ক্ৰাইচিছ অফ কনচায়েন্স ওকে দেন ইয়াতে কি আহি গ'ল আৰু এটা বস্তু সেলফ ইন্টারেস্ট ওকে যদি আমি কোনোবা ফিলোসফাৰ আমি ইয়াতে ইন্টিগ্ৰেট কৰিব বিচাৰো কোন হ'ব কোনজন ফিলোসফাৰে আমাক ডিটাচমেন্টৰ কথা কৈছে Sir, Epicurean. yes very good আৰু আমাৰ যদি আমি ইন্ডিয়ান ফিলোসফি আনো ইয়াতে কোন আহিব কৰ্টিল্লা ঠিক আছে ডিটাচমেন্টৰ পৰা আমাৰ কি ড্ৰ হয় এটা হল নন পাৰ্টিসানশিপ আৰু এটা হল আৰু কি আহিব ইম্পাৰ্চিয়ালিটি ঠিক আছে নাও ইয়াতে কৈছে যে pursuit of self interest of public servant endangering common good আচ্ছা common good endanger কাৰণে definitely কৰে ইয়াতো if you want to integrate কৰ্টিল্লাৰ ইন্টিগ্ৰেট কৰিব পাৰা কৰ্টিল্লাই যেতিয়া আমাক কৈছিলে যে কৰাপচনৰ কথা তো দুটা মানে স্পেসিফিক লাইন কৈছিলে মনত আছে নে আমি পঢ়িছিলো এটা কি আছিলে honey in the tongue and not tasting it আৰু second to Fish in the pond. আৰু কিমানখিনি ৱাটাৰ ড্ৰিংক কৰিছে তুমি গম নোপোৱা আচ্ছা তো pursuit of self interest বা পাব্লিক সার্ভেন্ট ইয়াত কি হৈ যাব ইয়াত ডেফিনেটলি কৰাপচনৰ কেছটো আহি যাবই ঠিক আছে আৰু কৰাপচনটো যেতিয়া হৈ থাকিব নহয় আমাৰ কি আমাৰ মানে সবতকে বেছি হাৰ্ম সেইটো হল পাব্লিক ফান্ড ৰাইট তো স্যালাৰি আহি আছে পাব্লিক ফান্ডৰ পৰা হয়নে কৰিব লাগিছিল পাব্লিক ৱৰ্ক বাট সেইখিনি তেখেতে নিজৰ কাৰণে কৰি লৈছে ৰাইট ডেফিনেটলি কৰাপচনে হয় তাৰ পৰা মাল্টি ডাইমেনশনাল ইস্যু হ'ব পাৰে মই যদি ডাইমেনশন কওঁ যে সেলফ ইন্টাৰেষ্টৰ পৰা এন্ডেঞ্জাৰ কি হ'ব পাৰে ঠিক আছে গুজৰাট ৰিসেন্টলি কিবা এটা ইনসিডেন্ট এটা হৈছিলে can you remember কিমান দিন আগত স্যাৰ এইটো হল এই ব্ৰিজ কলাপস মনত আছে Morbi Bridge Khan. yes morbid bridge right ব্ৰিজ বনাই কোনে গভৰ্ণমেণ্টে হয়নে কৰাপচন কোনে কৰিছে পাব্লিক সার্ভেন্টে কৰিছে তোমাৰ কি হৈ গল এন্ডেঞ্জাৰ কি হল সেইটো হল ডিজাস্টাৰ ঠিক আছে দেন যদি আমি কওঁ এগেইন পাব্লিক সার্ভেন্ট কোনোবা এনেকুৱা মানে এনেকুৱা পাব্লিক সার্ভেন্ট আছে নে যাৰ কাৰণে নেশনাল ইমেজ হাৰ্ম হৈছে স্যার লাষ্ট ইয়াৰ নিউজত আছিলে এইটো বেংগলত IAS অফিচাৰে ফিল্ডৰ ল'ৰা ছোৱালীবিলাকক খেলা বন্ধ কৰাই পেলাই নিজৰ হেৰি কৰিছিলে হয় সাসপেন্ড হৈছিল এইটো দিব পাৰিম হয় বেংগলোৰৰ সেইটো দিল্লী হয় তো দিল্লীত তোমাৰ দেওয়া আছে IAS কাপল তো এখন ষ্টেডিয়াম খালী কৰি দিছিল য'ত প্ৰেক্টিছ হৈ থাকে হয়নে তো কিহৰ কাৰণে ইভিনিং ৱাক কৰিব লাগে লেটাৰ both I think got transferred one to Arunachal Pradesh one to I think Ladakh আচ্ছা তো কমন গুড কি হল আলটিমেটলি কমন গুডটো হল যে তাতে এথলিটখিনি প্ৰেক্টিছ কৰি আছিলে তেওঁলোকে নেশনাল প্ৰাইড আনিলেহেঁতেন সেইখিনি হাৰ্ম হৈছে ৰাইট সিমিলাৰলি পাব্লিক সার্ভেন্টৰ ইস্যু আমি ইয়াতে আৰু ক'ত আনিব পাৰো ৰেসলিঙৰ কিবা শুনিছানে ৰিসেন্টলি মই সেইটো কম বুলি আছিলো ৰেসলিং এছ'চিয়েশ্যন শুনিছানে ৰাইট তো তাতে তোমাৰ কি হল ইণ্ডিয়াৰ মেম্বাৰশ্বিপ গুচাই দিছিলে ফেডাৰেশ্যনে ৰাইট তো আলটিমেটলি হাৰ্মটো কি হল নেশনাল হেয়াৰ আমাৰ এটা হাৰ্ম এটা হৈছে ন তো ইয়াতে আমাৰ কৰাপচনটো হয় ডেফিনেটলি হয় বাট ইফ ইউ এবল টু গিভ ডিফাৰেণ্ট ডাইমেনশ্যনছ তাৰ পৰা মাৰ্কছ পোৱা চান্সটো আমাৰ বাঢ়ি যায় ঠিক আছে তো অলৰেডি ক'লো যে আমাৰ ফিলচফি কি হ'ব কৰ্টিল্য হ'ব দেন এপিকিউৰিয়ান হ'ব ৰাইট দেন এক্সাম্পলছ অলৰেডি পালা থিয়ৰি তোমালোকে জানাই যে কৰাপচন কি হয় ইনফেক্ট সেকেন্ড ইয়াৰ মতে আমি ফাৰ্ষ্ট ক্লাছতে কৰিছিলো সেকেন্ড ইয়াৰ মতে কৰাপচন কি আছিলে দুটা হয় এটা হল কলেজিভ আৰু এটা coercive okay collision coercive but corruption definition কি দিয়া আছে failure of ethics Ethics. second year
তোমাৰ ফাৰ্ষ্ট চেপ্টাৰ ফাৰ্ষ্ট পেজ হোৱাট ইজ দ্য ডেফিনেশ্যন অফ কৰাপশ্যন ঠিক আছে তো ইয়াত বাকীবোৰ ডাইমেনশ্যন লেটছ সে সেলফ ইন্টাৰেষ্ট বাই পাব্লিক সাৰ্ভেন্ট তো ইয়াতে যদি আমি আৰু এটা ডাইমেনশ্যন দিওঁ এনেকুৱা হ'ব পাৰে নে যে এজন তোমাৰ টপ মোষ্ট IAS অফিচাৰ বা IPS অফিচাৰ ৰুলিং এ ডিষ্ট্ৰিক্ট ওকে তো নিজৰ ফেমিলিৰ এনেকুৱা অলৰেডি ইছ্যু হৈ গৈছে অসমত মই কৈ দিছোঁ তোমাৰ ছ'চিয়েল ৱেলফেয়াৰ আই থিংক এডুকেশ্যনৰ ক্ষেত্ৰত আমাৰ অসমত কৰাপশ্যন এটা হৈ গৈছে দিয়া হৈছে ওমেন IAS অফিচাৰ ঠিক আছে এতিয়া মানে চাবজুডিচ হৈছে কাৰণ লিখিব পাৰে লিখিলে তো ইন দিয়াৰ এৰিয়া দে ক্ৰিয়েট ল স্পেচিফিকেলি টু হেল্প দিয়াৰ ফেমিলি অনলি যেনেকে টেণ্ডাৰ হয় ন আজিকালি টেণ্ডাৰিঙত কিছুমান কণ্ডিশ্যন সোমাই দিয়ে যিখিনি ফুলফিল কৰে অকল তেওঁলোকৰ ৰিলেটিভৰ কোম্পানী কেইটাই ঠিক আছে আৰু তেতিয়া তোমাৰ কি হয় দেয়াৰ ইজ এণ্ডাৰ কনচেপ্ট অফ ফ্ৰেংকেনষ্টাইন মনষ্টাৰ শুনিছানে ফ্ৰেংকেনষ্টাইন মনষ্টাৰ কাৰ আছিলে আমাৰ যদি হিন্দু ফিলচফি কোৱা ভস্মাসুৰ যাক চুই দিয়ে ভস্ম হয়নে থমাস হবছৰ তোমাৰ ফ্ৰেংকেনষ্টাইন মনষ্টাৰ তো যদি বেছিকে ৰুলছ এণ্ড ৰেগুলেশ্যন আনিব চেষ্টা কৰে দেন হোৱাট উইল হেপেন ষ্টেটৰ ডিক্লাইন আৰম্ভ হৈ যাব ঠিক আছে তো ফিলচফি ইয়াত এইটো আনিব পৰা তো এণ্ডেঞ্জাৰিং দ্য পাব্লিক ডিজাষ্টাৰ ৰাইট নেশ্যনেল প্ৰাইড তো এভৰিথিং উইল কাম principles we followed compliance with law ethical conduct socialism equal treatment good public relations ঠিক আছে আচ্ছা now if you want to again specific examples লাগে এই টার্মবোৰৰ তেনেহলে what you can do নীতি আয়োগৰ এই বছৰ এটা ৰিপৰ্ট এটা ওলাইছে ওকে মানে I will giving you the summary anyway সেইটো ৰিপৰ্টৰ নাম হ'ল best practices in India ঠিক আছে So that will help you in all the papers GS1, GS2, GS3, GS4, GS5 and essay also. তাৰে সামাৰিটো মই দি দিম বাট যদি নিজে এবাৰ চাব খোজা তাত চাব পাৰা ওকে differentiate between wisdom and morality with the help of examples okay wisdom কি হয় morality কি হয় মনত আছে wisdom কি হয় wisdomৰ ডেফিনেশ্যন আমি দুজন ফিলচফাৰৰ পৰা পাওঁ যদি আমি ফিলচফাৰ ইউজ কৰো তাৰ এজন কোন হয় Socrates. সক্ৰেটিছ আছিলে প্লেটো আছিলে Sir, আপনি Socrates কৈছিলে যে wisdom means awareness about ignorance. yes awareness মানে যেহেতু ইগনোৰেন্সৰ বস্তুখিনি তোমাৰ সক্ৰেটিছৰ পৰা আহে yes উইজডমটো সেইটো আছে বাট বেটাৰ এটা আৰু এটা আছিল প্লেটোৰ পৰা আছিলে পঢ়িছিলো উইজডমে কি গাইড কৰে আমাৰ কিছুমান ভাৰ্চু গাইড কৰে হয়নে Cardinal virtues. yes cardinal virtues প্লেটোৰ মতে হয় দেন তোমাৰ মৰালিটি আচ্ছা মৰালিটি ভাৰ্চেছ এথিক্স কোনোবাই কৈছে নেকি এথিক্স ভাৰ্চেছ মৰালিটি মৰেল ইমৰেল এমৰেল ডিসিশনটো কোনে আনিছিল সব প্ৰেক্টিস কৰিলে মনত থাকিব এই টাৰ্ম বিলাক Machiavelli. Machiavelli আছিল নে থমাস হবস আছিল Machiavelli was a immoral হিটো আছিল that is another thing but moral amoral আৰু immoral থমাস হবসে আনিছিলে কৈছিলে না এই ডিসটিংশনটো তো ইয়াতে ডিফাৰেন্স বিটুইন উইজডম এণ্ড মৰালিটি নাও উইজডমৰ পৰা মৰালিটি আহে নে মৰালিটিৰ পৰা উইজডম আহে see যদি মৰালিটি আছে ডেফিনেটলি আছে ঠিক আছে বাট যদি উইজডম নাথাকে ইউ ক্যান নট আন্ডাৰষ্টেণ্ড দ্য মৰালিটি তো উইজডমটো লাগিব আৰু সেইটো কাৰণে প্লেটো ইন হিজ 4 ভাৰ্চুছ ৰাইট তো উইজডম সবতকে ওপৰত জায়গা দিছিলে তো ডিফাইন উইজডম বেলেগ তলকৰ আছে এণ্ড মৰালিটি আছে উইথ দ্য হেল্প অফ এক্সাম্পলছ নাও দেন ফিলচফাৰৰ ক্ষেত্ৰত ইয়াতে তোমালোকে কি আনিব লাগিব থমাস হবস আনিব লাগিব উইজডম বাই প্লেটো আনিব লাগিব সক্ৰেটিছো আনিব পাৰা হা দেয়াৰ ইজ নো হিয়াৰ morality by again Thomas Hobbes because moral amoral immoral again Thomas Hobbes পৰা আহিছে আচ্ছা morality of human action ইয়াত সক্ৰেটিছৰ unity of virtue কথা লিখা হৈছে because wisdom is as per Socrates wisdom কৰ পৰা আহে নলেজৰ পৰা আহে আৰু সক্ৰেটিছে কি কৈছিলে unity of virtue via knowledge যদি নলেজ আছে wisdom আহিবই তাৰ পৰা moralityও আহিব ওকে সেইটো এটা আছে
আৰু এক্সাম্পল কিবা আছে উইজডম আৰু মৰালিটি ৰিয়েল লাইফৰ পৰা ক'ব লাগিব ডেফিনেটলি উইজডম এণ্ড মৰালিটি Sir, morality example আমি right to education দিব পাৰো মৰালিটি এডুকেশ্যন আমি ৰাইট টু এডুকেশ্যন দিব পাৰো হয় আৰু আমি এনেকুৱা ক'ব পাৰো নেকি যে মৰালিটি ইজ দ্য গাইড এণ্ড উইজডম ইজ দ্য এম্পাৱাৰমেণ্ট অ'কে যদি সেইটো কওঁ তোমালোকে ধৰি লোৱা যদি ইফ ইউ আৰ এম্পাৱাৰ্ড যদি তুমি IAS অফিচাৰ হয় ইউ আৰ এম্পাৱাৰ্ড ইট ইজ ইয়ৰ মৰেল ডিউটি ৰাইট টু ৱৰ্ক ফৰ আপলিফমেণ্ট অফ দ্য পপুলেশ্যন কোনোবা IAS অফিচাৰ আছে নেকি যোনে উইদাউট গভৰ্ণমেণ্ট ফাণ্ড কিবা এনেকুৱা কাম কৰি থৈ গৈছে Sir, Armstrong Pame য়েছ কোৱা Armstrong Pame. আৰ্মষ্ট্ৰং পেমে হয়নে তো তেখেতেতো যেহেতু মানে মৰেলিটি তেখেতে কি কৈছে যে কামটো কৰিবই লাগিব উইজডমে কি ক'লে যে কাম কৰিবৰ কাৰণে ফাণ্ডটো গভৰ্ণমেণ্টৰ পৰা নাহিলেও হ'ব ফাণ্ড কেন এনিৱে কাম ৰাইট চ' লোকেল ৰিচোৰ্চ ইউজ কৰি সি মানে কনচাল্টেড দ্য ৰোড ৰাইট তো সেইখিনি বস্তু ইয়াত আনিব পাৰে আল্টিমেটলি ইয়াতে তোমাৰ ছেম লাইনত আছে বস্তুখিনি ঠিক আছে those things you can give examples তাৰ বাহিৰে আৰু কিবা আছে নেকি উইজডম আৰু মৰালিটি যদি আমি কওঁ মহাভাৰতৰ সময়ত বা আমি ক্লাছত ডিছকাছো কৰিছো ঠিক ৰামে বনবাস কৰিব গৈছিলে হয়নে কিয় দেউতাকৰ ধৰ্ম থাকিব লাগিব ঠিক আছে ছেম থিং আৰু আকৌ কোনে কৰিছিলে ভীষ্মই কৰিছিলে আমি ক্লাছত কৰিছো যদি মনত আছে ভীষ্মই কি কৰিছিলে ভীষ্ম প্ৰতিজ্ঞা মই বিয়া নাপাতো হয়নে ৰামে ক'লে মই 14 বছৰ বনবাসত যাম দিছ ইজ উইজডম দিছ ইজ মৰেলিটি ঠিক আছে ৰামে ইয়াতে কি কৰিছে ৰামে ইয়াতে দেউতাকৰ ওথ যাতে ব্ৰেক নহয় সেইকাৰণে কৰিছে দেট ইজ উইজডম ভীষ্মই কিয় কৰিলে যাতে দেউতাকে বিয়া পাতিব পাৰে প্লাছ যদি তাৰ পৰা নেক্সট সন্তান হয় যাতে সেইজন সন্তান ৰজা হ'ব পাৰে চ' ছেকেণ্ড মানে এতিয়া যদি আমি কনচিডাৰ কৰো মাল্টিপল মানে মেৰেজ সেইটো এথিকেল হয়নে ডেফিনেটলি নহয় ইকুৱালিটি ব্ৰিজ কৰে ৰাইট মৰেলি হি হেল্পছ হিজ ফাদাৰ বাট আল্টিমেটলি দেট মিছ দ্য উইজডম বিকজ আল্টিমেটলি দিজ ওথ লেড টু হোৱাট কুৰুক্ষেত্ৰ ৱাৰ আৰু দিছ ওথ লেড টু হোৱাট ৰাম ৰাজ্য বুজিছা তো চিমিলাৰ এপ্লিকেশ্যন আৰু বেলেগ বেলেগটো আছে অৰ্জুনৰ যুদ্ধৰ অশ্বত্থামাৰ যুদ্ধ তো দুইটা ডিফাৰেণ্ট হয় তো দোজ পাৰ্চেপ্টিভ ইউ কেন ব্ৰিং ইন অসম হিষ্ট্ৰীৰ পৰাও দিব পাৰি ডিফাৰেণ্টলি দিব পাৰা অসম হিষ্ট্ৰীৰ পৰাও দিব পাৰা তো ইয়াতে তোমাৰ কোচ আহোমৰ ক্ষেত্ৰতো আনিব পাৰা বেলেগ বেলেগ আৰু বহুত আছে যেনেকে তোমাৰ ধৰি লোৱা শংকৰদেৱক কোচ মানে যিখিনি এৰিয়া আছিলে তাত আহোঁতে ইনিচিয়েলি ছাপৰ্ট কোনে কৰিছিলে আৰু কোনে কৈছিলে থাকিব নালাগে একচুৱেলি শংকৰদেৱক একচুৱেলি নৰনাৰায়ণে ইনিচিয়েলি ছাপৰ্ট কৰা নাছিলে ফাৰ্ষ্ট ছাপৰ্টটো কোনে দিছিলে দেট ৱাজ হিজ মৰালিটি ৰিলিজিয়াছ মৰালিটি অ'কে তো ফাৰ্ষ্ট ছাপৰ্টটো কোনে দিছিলে চিলাৰাই দিছিলে অ'কে তো চিলাৰাই সেইটো উইজডম ইয়াত তলে লৈ আহিব পাৰা বাট দোজ থিংছ আৰ কিমানে জানে আমি নাজানো বস্তু পঢ়াৰ কাৰণে তলে পঢ়িছে সেইকাৰণে জানা বস্তুবোৰ বাট তোমাৰ অন্তত ইয়াত ভীষ্ম আৰু ৰামৰ এক্সাম্পল ইয়াত এপ্লিকেবল হ'ব অ'কে নেক্সট হোৱাট ডাজ ইচ অফ দ্য ফলোইং আচ্ছা ফাৰ্ষ্ট হ'ল একবৃক্ষ দশপুত্ৰ সম এইটো আছিলে একচুৱেলি শংকৰদেৱে কৈছিলে বাট শংকৰদেৱৰ আগত মানে বেদিক টেক্সটত লিখা আছিলে ৰাইট আচ্ছা ইয়াৰে একচুৱেলি মিনিংটো কি হয় এডাল গছ 1 ট্ৰী দশপুত্ৰ সম 10 চন কিহৰ কাৰণে আচ্ছা লেটছ সে কাৰোবাৰ সন্তান আছে মানে সন্তানে হেল্প কৰিব কি হেল্প কৰিব তোমাৰ ডেইলি ফুড এটচেট্ৰা যিখিনি লাগতিয়াল বস্তু আছে হেল্প কৰিব অ'কে সেইটো স্থানৰ ডিউটি বাট
son বা son তেখেতৰ ইউথফুল বা এনাৰ্জাইজ মানে ইয়াৰ্ছ কিমান আছে তেখেতৰ হাতত লেটছ সে আমি যদি কওঁ 22 বছৰৰ পৰা আপ টু লেটছ সে 55 ইয়াৰ্ছ মানে 33 ইয়াৰ্ছ তেখেতে কাম কৰিব পাৰিব কাম কৰি খুৱাব পাৰিব তাৰপিছত this son will eventually get old মানে তেখেতক কোনে খুৱাব তেখেতৰ son again 33 ইয়াৰ্ছ এডাল গছৰ এজ কিমান হয় হা লেটছ সে বহুত তোমাৰ 100 বছৰীয়া পুৰণা 150 বছৰ পুৰণা গছ আমাৰ আছে হয়নে তো এই গছডালৰ পৰা আমাৰ কি আহে ফ্ৰুটছ আহে আমি অক্সিজেন পাই আছো হয়নে আমাৰ সয়েল মেইনটেইন হৈ আছে আমাৰ বতাহত ময়সা মেইনটেইন হৈ আছে ৰেইনফল ৰাইট আমি শেডছ পাই আছো টেম্পাৰেচাৰ মেইনটেইন হৈ আছে ৰাইট তো আলটিমেটলি এজন সনৰ পৰা যিমানখিনি কন্ট্ৰিবিউশন আছে তাৰে 10 টাইমছ গছ আমাৰ ক'ৰ পৰা আহি আছে আমাৰ ট্ৰিৰ পৰা আহি আছে ৰাইট তো সেইটো কাৰণে আমি গছ কাটিব নালাগে তো ইটস দিস মানে কোটেশন propounds the environmentalism okay আৰু হা yes হয় environmental ethics হবে এটা ঠিক আছে তো আলটিমেটলি one son can feed one মানে আলটিমেটলি এইটো 10 জন son মিলি যেতিয়া হ'ব এই ওয়ার্ক খিনি এডাল গছে সেই সিমানখিনি ওয়ার্ক অকলে কৰে ঠিক আছে that is the meaning তো লিখা আছে one son may feed one family it tree feeds 10 yes এডাল ট্ৰি এটো বহুত কেইটা ফ্যামিলি হেয়া কৰিব ন খুৱাব ন তো আলটিমেটলি ইয়াতে কি হয় আমাৰ ফিলসফিটো কনজাম্পশন অফ ন্যাচারাল রিসোর্সেস আমি যিমান পাৰো সেইটো কি হ'ব লাগিব সাস্টেইনেবল হ'ব লাগিব দেন ডেষ্ট্ৰাকশন অফ ফৰেষ্ট যিমান পাৰি খুৱাব লাগিব এনভাইৰনমেন্টাল পলিউশন খুৱাব লাগিব এন্থ্ৰোপোচেন্ট্ৰিজম তো দিজ আর সাম ফিলসফিজ ওকে বুজিতে পাইছা এইখিনি তো ভেদিক টেক্সটৰ পৰা আহিছে নেক্সট ওয়ান silence become cowardice when occasion demands speaking out the whole truth and acting accordingly ঠিক আছে তাৰমানে যদি কোনোবাই ভুল কৰি আছে মাতিব লাগে যেনেকে হিটলাৰৰ ক্ষেত্ৰত হিটলাৰ ৰাইজ হ'ব কেলে পাৰে বিকজ অপোনেন্ট was silent ৰাইট তো নিজৰ গাত একো পঢ়নাকা যদি মাত নিদিও আমি তেনেহলে that is not correct ৰাইট আমি ভয়েস উঠাব লাগিব স্টেটমেন্ট আছিল গান্ধীজীৰ ৰাইট তো ইন্টিগ্ৰিটি কথা কোৱা দেন আৰু আমি গান্ধীজীৰ পৰা আৰু ফিলসফি কি পাওঁ 7 sins yes ঠিক আছে আনিব পাৰা তাৰ বাহিৰে তোৰকে ইম্পৰ্টেন্ট হ'ল ফৰ্টিটিউড আদাৰ দেন গান্ধী আৰু কোনে কৈছিলে এপিকিউৰানৰ পৰা আহিছিলে ৰাইট তো দোজ থিংস এগেইন ইউ মানে ইউ ক্যান ব্ৰিং ইন তো ইয়াতে আমাৰ ডেফিনেটলি এই কাৱাৰ্ডিছ আমি হাউ টু এড্ৰেছ দিছ কাৱাৰ্ডিছ ভায়া ফৰ্টিটিউড তো আলটিমেটলি অফিসত যদি বসে কিবা অর্ডার করে বা পলিটিক্যাল লিডার কে অর্ডার করে ইফ ইট ইজ নট কারেক্ট ইউ নিড টু অ্যাপ্লাই ইউর ফর্টিটিউড টু গেট দ্য মানে টু গেট দ্য কারেক্ট ওয়ে অফ ওয়ার্ক তো ইয়াতে তোমার আলটিমেটলি দোজ ফিলসফি ইজ গিভেন why important was is high ethical standards impact masses maintain the trust in governance so ইয়াতে মেইনলি আলটিমেটলি কি আহিব এই কাৰেজ আৰু ফৰ্টিটিউড আহিব আৰু কাৰ্যৰ ওপৰত আৰু কোনে কৈছে ওয়েস্টাৰ্ণ ফিলসফাৰ প্লেটো definitely so you can bring in Plato persuasion and coercion both have utility in shaping attitude depending upon necessity urgency and context এটা হল persuade কৰা এটা হল coerce কৰা okay হয় হা হয় attitude পৰা আহিছে in shaping attitude depending upon necessity urgency and context okay তো ইয়াত তোমালোকৰ ডাইমেনশন দুটা দিব পাৰা হা এটা তোমাৰ ইয়াত attitude এইটো আহিবই না attitude গ্ৰো কৰা কৰে আমি পঢ়া নাই বাৰু এতিয়ালৈকে গ্ৰো কৰা কৰে আমি এথিক্সৰ আৰু এটা পাৰ্ট পঢ়িছো হিউমেন ভ্যালুছত কি পঢ়িছো ফ্যামিলি মানে ফ্যামিলিত আমি কি পঢ়িছিলো পেৰেন্টিং ষ্টাইল তিনটা আছিল নহয় কি আছিল ডেমোক্ৰেটিক ডেমোক্ৰেটিক পাৰমিছিভ আৰু অট'ক্ৰেটিক অট'ক্ৰেটিক মানে যদি তোমাৰ বৰ বেছি মানে অথৰিটেটিভ হৈ যায় তেনেহলে কি হ'ব সদায় কোৱাৰ্জন থাকিব ৰাইট তাৰমানে কি এটিটিউড ভালকে গ্ৰো হ'বনে নহয় সদায় সাইলেন্ট হৈ থাকিব মাত নামাতে সোশ্যাল মানে সোশ্যাল অকল ডিসকানেক্ট হ'ব ৰাইট তো মেন্টাল হেলথৰ ইস্যু হ'ব যদি ডেমোক্ৰেটিক হয় কি হ'ব দুইটাৰ সমান ইকুৱেলি এপ্লাই কৰিব ডেফিনেটলি বেটাৰ হ'ব পাৰ্টিচিপেটিভ হ'ব
আৰু যদি আমি অনলি তোমাৰ পাৰসুৱেশ্যন কৰো সদায় কোৱাৰচন কেতিয়াও নাহে তেতিয়া কি হ'ব তেতিয়া পেছিমিষ্টিক হ'ব মানে তেনেহ'লে নিগেটিভ টেষ্টবিলাক গ্ৰ' কৰে এনিৱে সেইটো মই আনিলো হিউমেন বিংছৰ ক্ষেত্ৰত ইয়াতে কি হৈ যাব পাৰসুৱেশ্যন এণ্ড কোৱাৰচন দুটা বস্তু হয় তেনেকে যদি আমি ক'ব পাৰো যে তোমাৰ মহাভাৰতৰ এশ যদি ঘূৰি যাওঁ তেনেহ'লে কংসৰ ষ্টৰিটো ইনিচিয়েলি তেখেতে পাৰসুৱেট কৰিব চেষ্টা কৰিছিল যে এইটো মানে মাৰিব নাপায় লেটাৰ শ্ৰীকৃষ্ণ বলৰামে মানে কোৱাৰ্চ কৰিব লগা হ'ল ঠিক আছে তো এটা হ'ল নেচেচিটি ফৰ এক্সাম্পল স্বচ্ছ ভাৰত বিকজ আমাৰ পলিউশ্যন প্লাছ হাইজিন বহুত এফেক্ট হৈছিল দেন আৰ্জেঞ্চি যেনেকে এটা হ'ল প্লাষ্টিক ছেকেণ্ডটো ক'ব পৰা ডিজাষ্টাৰ মেনেজমেণ্টৰ এগেইন ছেকশ্যন কিমান 51B স্পিটিং ইন পাব্লিক এতিয়া কভিডৰ সময়ত আৰু এটা হ'ল কনটেক্স যেনেকে বেলেগ বেলেগ ছ'চিঅ' পলিটিকেল হ'ব পাৰে মানে কৰাপশ্যন হ'ব পাৰে এনভাইৰমেণ্টেল হ'ব পাৰে ইয়াত বেলেগ বেলেগ হ'ব পাৰে ঠিক আছে তো তিনিটা ইয়াত তোমালোকে এড্ৰেছ কৰিব লাগিব এগেইন ফিলচফি যদি আনিব খোজা মই ক'লো অলৰেডি মহাভাৰত আনিব পাৰা আৰু তাৰ বাহিৰে মহাত্মা গান্ধী ফিলচফি আনিব পাৰা যেনেকে হৰিজনৰ কাৰণে ৱৰ্ক কৰিছিলে তো মানে এইটো পাৰচুৱেশ্যন ঠিক আছে দেন তোমাৰ আমাৰ নেশ্যনেল ইণ্টিগ্ৰিটিৰ সময়ত বল্লভভাই পাটিলে কি কৰিলে পাৰচুৱেট কৰিছে ইনিচিয়েলি দেন হি ৱেণ্ট ফৰ কোৱাৰচন অ'কে তো সেইখিনি বস্তু ইয়াত তোমালোকে ইণ্টিগ্ৰেট কৰিব পাৰা বেটি বাচাও বেটি পঢ়াওক আনিব পাৰা ডেফিনেটলি আনিব পাৰা ঠিক আছে দেন নাৰ্মাদা বাচাও আনিলে এনভাইৰমেণ্টেলিজমৰ কাৰণে কৈলাশ সত্যাৰ্থী তোমাৰ মুভমেণ্ট আনিব পাৰা অ'কে এৰিষ্টটল কনচেপ্ট অফ জাষ্টিছ আমাৰ জন ৰলছ জাষ্টিছ থিয়ৰী আৰু অমৰ্ত্য সেনছ কেপেবিলিটি এপ্ৰ'চ অ'কে এৰিষ্টটল কনচেপ্ট অফ জাষ্টিছ কিমানটা আছে জাষ্টিছ এজ পাৰ এৰিষ্টটল জাষ্টিছ কিমানটা আছে what are the types of justice পঢ়া নাই অনলাইন কিবা আছিল নেকি Sir, universal justice or particular justice. এটা আছিলে ইউনিভাৰ্চেল জাষ্টিছ আৰু এটা হ'ল পাৰ্টিকুলাৰ জাষ্টিছ ইউনিভাৰ্চেল কি কি আহে Individual or political ভেৰি justice. গুড ইণ্ডিভিজুৱেল জাষ্টিছ আৰু পলিটিকেল জাষ্টিছ ইউনিভাৰ্চেল ইণ্ডিভিজুৱেল আৰু পলিটিকেল আৰু ইয়াতে Distributive and corrective justice. এটা হ'ল ডিষ্ট্ৰিবিউটিভ এটা হ'ল কাৰেক্টিভ ডিষ্ট্ৰিবিউটিভ তোমাৰ কি কি আহিব মেইনলি হুইচ আৰ আমাৰ কনষ্টিটিউশ্যনত ক'ত আছে ডিষ্ট্ৰিবিউটিভ জাষ্টিছ DPSP. ভেৰি গুড DPSP ডিষ্ট্ৰিবিউট কি কৰিব পাৰি ইকনমিক ৰিচোৰ্চেছ হয়নে তো ইয়াতে আমাৰ যদি এপ্লাই কৰোঁ আমাৰ যিখিনি অন্ন যোজনা স্কিম অৰুন্ধতী গ'ল্ড স্কিম অ'কে তাৰপিছত অৰুণোদয় স্কিম তো ইয়াত তোমালোকে চব ইয়াত আনিব পাৰা ৰাইট বিকজ ছ'চিঅ' ইকনমিক জাষ্টিছ ইয়াত সেয়া কৰি আছে আৰু এটা হ'ল কাৰেক্টিভ জাষ্টিছ ইয়াত কি আহিব Sir, civil justice, criminal. চিভিল জাষ্টিছ হয় চিভিল জাষ্টিছ দেন চিভিল চাৰ্ভিচেছ তোমাৰ কণ্ডাক্ট কোড এটচেট্ৰা ইয়াতে আহি যাব অ'কে বাকী ইণ্ডিভিজুৱেল আৰু পলিটিকেল বহুত বেছি ইম্পৰ্টেণ্ট নহয় লিখিব পাৰা যে আমাৰ কি কি আছে ইণ্ডিভিজুৱেল মানে সেয়াত চেল্ফৰ ক্ষেত্ৰত আৰু পলিটিকেল সেয়াৰ ক্ষেত্ৰত জন ৰলছ থিয়ৰী অফ জাষ্টিছ কি কি আছে কনচেপ্ট কি কি আছে Veil of ignorance. এটা হ'ল ভিল অফ ইগনৰেঞ্চ ছেকেণ্ডটো Original point. অৰিজিনেল পইণ্ট তাৰপিছত কেতিয়া Equality and difference principle. ইকুৱেল ডিফাৰেঞ্চৰ পিছত আহিব অৰিজিনেল পইণ্ট আৰু এটা আছিল নহয় কি আছিল? Reflective equilibrium niki. য়েছ ৰিফ্লেক্টিভ ইকুইলিব্ৰিয়াম তাৰ নেক্সট তোমাৰ আহি গ'ল জাষ্টিছৰ ক্ষেত্ৰত ইকুৱালিটি আৰু ডিফাৰেঞ্চিয়েল ইকুৱালিটি তোমাৰ কি কি আছিলে এটা আছিল লিবাৰ্টি প্ৰপাৰ্টি এটচেট্ৰা ইয়াত কি আছে ডিষ্ট্ৰিবিউটিভৰ ক্ষেত্ৰত লাইফ লিবাৰ্টি প্ৰপাৰ্টি ডিষ্ট্ৰিবিউটিভ কি কি আছিলে আমাৰ ইয়াতে পৰা আহি গ'ল আমাৰ কোটা চিষ্টেম ৰাইট তো ইয়াতে মহাত্মা গান্ধীৰ কি আহিব মহাত্মা গান্ধীৰ তালিস্মানো আহিব গান্ধীৰ তালিস্মান ঠিক আছে তাৰমানে কি হ'ব যে যিখিনি আণ্ডাৰ প্ৰিভিলেজ হয় সেইখিনি আমি হেল্প কৰিব লাগে ৰাইট তো ৰলছ থিয়ৰী অফ জাষ্টিছৰ ওপৰত বেছ কৰি আমাৰ ধৰি লোৱা ৰিজাৰ্ভেশ্যনত কোৱা আমাৰ ডিফাৰেণ্ট তোমাৰ গভৰ্ণমেণ্ট স্কিম কোৱা গোটেইখিনি এপ্লিকেশ্যন হৈ আছে তাৰ নেক্সট এগেইনষ্ট জন ৰলছ জাষ্টিছ থিয়ৰী আমাক কি দিলে অমৰ্ত্য সেনে কেপেবিলিটি এপ্ৰ'চ তো হোৱাট ইজ দ্য ডেফিনেশ্যন অফ পভাৰ্টি এজ পাৰ অমৰ্ত্য সেন Sir, voicelessness, choicelessness, powerlessness. আৰু
powerlessness. Powerlessness. Okay, so that is the qualitative definition of poverty. যদি কওঁ এনে সুধিছো quantitative definition of poverty ক'ৰ পৰা পাওঁ আমি? Quantitative definition of poverty Rangarajan committee আৰু Tendulkar committee মানে calorific value আৰু earnings, right? Anyway, so আমাৰ তাতে কি ক'লে how to address this via education, then health আৰু skill. So ইয়াৰ পৰা আমাৰ ইণ্ডিয়াৰ কি ইমপ্লিমেন্ট কৰিছে তোমাৰ skill India mission, Ayushman Bharat, NEP, right? So those are getting implemented. So different Aristotle concept to whole, Donaldson whole, Amorta Senor whole with examples. ঠিক আছে? So তিনটা almost similar হয়। কাৰোবাৰ ডাউট আছে নেকি এইখিনিত? নাই? ঠিক আছে। নেক্সট লে আগবাঢ়ো। আজি অসমৰ ক্লাছ আছে ন? Differentiate between antipathy, apathy, sympathy, empathy and compassion, which is more important value, which is the more important value for a civil servant. এটা আহিছিল নেকি লাষ্ট ইয়াৰ? লাষ্ট ইয়াৰ আহিছিলে চাগে, হা probably লাষ্ট ইয়াৰ আহিছে। চোৱা এহাল কাৰা কিবা সৰুতে গ্ৰাফ আঁকিছিলা নহয়, ইয়াত 0, ইয়াত কি ইফালে কি থাকে নিগেটিভ, এই -1 -2, ইফালে +1 +2, ঠিক আছে? তো আমাৰ 0 মানে কি হ'ব এইটো? সিম্পেথি। ওকে, যে কাৰোবাৰ বেয়া অৱস্থা এটা হৈছে জাস্ট সিম্পেথাইজ কৰিছো, তো হ'ব নালাগিছিল। এপেথি মানে কি আৰু এন্টিপেথি মানে কি? এপেথি মানে হৈছে আৰু এন্টিপেথি মানে কি ভালে হৈছে বেয়া হৈছে। এমপেথি মানে কি যে বুজি লোৱা ভালকে, ওকে? তো তেখেতৰ পজিশ্যন নিজকে প্লেচ কৰা। আৰু কম্পেশন মানে কি হয়? এমপেথি প্লাস অ্যাকশন, ঠিক আছে? যদি কওঁ এজ এ সিভিল সার্ভেন্ট একচুয়ালি আমাক দুইটাই লাগে, হা, এমপেথি এন্ড কম্পেশন দুইটাই লাগে, বাট ইফ উই হ্যাভ টু চুজ বিটুইন অনলি ওয়ান ভ্যালু উই হ্যাভ টু গো ফর কম্পেশন, বিকজ কম্পেশন ইজ এমপেথি প্লাস অ্যাকশন। আৰু যদি আমি ইয়াক কওঁ এটা সিম্পল টার্মত কি হ'ব? আমি টার্ম এটা পঢ়িছিলো, one single term very important for civil servant, যেতিয়া লৰ বাহিৰত গৈ মানে কাম কৰিব লগা হয়। Emotional intelligence. নহয়, সুপার ডেরোগেশন। ঠিক আছে, তো ডেফিনেশন চাই ল'বা, মই এইখিনি মানে যদি কোৱা যে কম্পেশনৰ ওপৰত ফিলচফাৰ আনিব পাৰা, মহাত্মা গান্ধীয়ে কৈছে, গান্ধী তালিস্মানত কৈছে, তাৰপিছত কম্পেশনৰ কথা গৌতম বুদ্ধাই কৈছে, জেনিজিমত কৈছে কম্পেশন ফৰ দ্য এনিমেল কিংডম, ৰাইট? সুপ্ৰিম কোৰ্টৰ নাগাৰাজা জাজমেন্ট 2014 তাতো কৈছে কম্পেশনৰ কথা ফৰ এনিমেল কিংডম। So those philosophy you can bring in. Code of conduct presents a structure to organized value. Code of ethics gives a foundation to that structure. Examine. স্যার কোৱা। স্যার জাজমেন্ট আৰু স্যার কমিটিৰ এটা মানে স্পেসিফিক এটা পিডিএফ পোৱা যাব নেকি? জাজমেন্টৰটো পোৱা যাব, মই ক্লাছতো কৈছো পোৱা যাব, অকমান সময় ৰোৱা, জাজমেন্টৰ ওপৰত কমাই দিম, ঠাণ্ডা হৈ গৈছে, পোৱা যাব। আচ্ছা, ঠিক আছে। সো কোড অফ কণ্ডাক্ট আৰু কোড অফ এথিক্স যোৱা বছৰ APSC মেইনছত আহি গৈছে। কোড অফ কণ্ডাক্ট এণ্ড কোড অফ এথিক্স ক'ত লিখা আছে ফৰ চিভিল সাৰ্ভেন্ট? সেকেন্ড ইয়াৰ। তো সেকেন্ড ইয়াৰ এইখিনি বস্তুৰ ওপৰত লাষ্ট ইয়াৰ কোৱেশ্চন আহিছে, সেকেন্ড ইয়াৰ বহুত ইম্পৰ্টেন্ট হয় এনিৱে, ঠিক আছে? সো কোড অফ এথিক্স কি হয়? guidelines which define the ethical values, ethical standards, etc. So code of ethics বুলি ক'লে নহয় more of philosophical হৈ যায়, whereas code of conduct বুলি ক'লে অলপ কি হৈ যাব, it comes under rule, ঠিক আছে? চিভিল সার্ভিস কোড অফ এথিক্স শুনিছা নেকি কেতিয়াবা? নাই শুনা। চিভিল সার্ভিস কোড অফ কণ্ডাক্ট শুনিছা নাই? শুনিছা? তো
তো যেতিয়া ৰুলটো ইমপ্লিমেণ্ট কৰা যায়, that is come from code of conduct, সেইটো code of conduct ইমপ্লিমেণ্ট কৰা বুলি কোৱা হয়। Okay, তো ইয়াতে স্পেচিফিকেলি how the civil servant will work, what should he do, what should he not do, সেইখিনি আৰু সেইখিনি ইমপ্লিমেণ্ট কৰা হয়, আৰু it helps in upholding the ethics or code of ethics. Okay, তো ইয়াতে কি হৈছে, code of conduct presents a structure to organize values, code আচ্ছা, তো ultimately you have to draw a flow chart যে it is a code of conduct, য'ৰ পৰা আমাৰ কি হ'ব, আমি কি মানে ইন্টিগ্ৰেট কৰিম, সেইটো হ'ল ethical dimension in our works. Now কেনেকে, for example civil services code of conduct কেতিয়াৰ হয়, 1964 হয়নে? তো ৰিচেণ্টলি কিবা শুনিছা নেকি যে আসাম গভৰ্ণমেণ্টে চিভিল চাৰ্ভিচ কোড অফ কণ্ডাক্টৰ সেইখিনি বেলেগ কিবা ডাইমেনশ্যনলৈকে তোমাৰ ইমপ্লিমেণ্ট কৰি আছে? শুনিছা কিবা? দেয়াৰ আৰ ইছ্যু এবাউট মানে ইছ্যু এবাউট চাৰ্টেইন হায়াৰ ষ্টাডিজ ৰিলেটেড প্ৰব্লেম, শুনিছিলা? চ' এতিয়াৰ পৰা এতিয়ালৈকে কোড অফ কণ্ডাক্টটো কাৰ কাৰণে আছে, অনলি ফৰ ACS এটচেট্ৰা ন? এতিয়া টিচাৰ বা এইবিলাক চব তাত সোমাই যাব। যদি কোনোবা টিচাৰে হায়াৰ ষ্টাডিজ কৰি আছে বা এপ্লাই কৰিছে, দেন সেইখিনি বস্তু কোড অফ কণ্ডাক্ট মতে যিখিনি ৰুল আছে আগতে জনাব লগা হয় এটচেট্ৰা, সেইখিনি এতিয়া আহি যাব। অ'কে, আৰু 64টো আমাৰ চিভিল চাৰ্ভিচত আছে এইটো। অ'কে, আৰু কোড অফ কণ্ডাক্ট ফৰ ডক্টৰছ আছেনে? আছে, ডেফিনেটলি আছে। ইনফেক্ট 2012 এখন এক্টো আছে, সেই এক্টখনত ডক্টৰক যে এটেক কৰে তেতিয়া পানিচমেণ্ট দিয়া হয় ন, তো তাত লিখা আছে কি কি কৰিব নালাগে একচুৱেলি ফৰ ডক্টৰছ অলছো। ঠিক আছে, দেন ডক্টৰ কিবা ওথ লয় নেকি? কি ওথ? হিপোক্ৰেটিক ওথ নাম শুনিছানে? ডক্টৰ যেতিয়া তোমাৰ ডক্টৰ হবলৈ যায় তাৰ আগত ওথ লয় চবে একেলগে, তো সেইবিলাক বস্তু ইয়াত আহি যাব। তো those are code of conduct, আৰু it helps in integrating code of ethics. Let's say এজন চিভিল চাৰ্ভেণ্টৰ তাত অফাৰ আহিলে যে now you can come into our organization at a very high price, তোমাৰ মানে হাই চেলাৰী। অ'কে, জেনেৰেলি তোমাৰ IAS বা চিনিয়ৰ এডমিনিষ্ট্ৰেটৰ যদি ৰিটায়াৰ হয় বা যদি ভলণ্টাৰী ৰিটায়াৰমেণ্ট লৈ লয়, ডাঙৰ ডাঙৰ যিবিলাক অৰ্গেনাইজেশ্যন টাটা আছে, ইনফোচিছ আছে, তেওঁলোকে এবজৰ্ব হৈ যায়, কাৰণ গভৰ্ণমেণ্টৰ হয়, কাম কৰিব জানে ডেফিনেটলি। বাট গভৰ্ণমেণ্টৰ যেতিয়া থাকে এটা পজিশ্যন কাম কৰি থাকে নহয়, ওলাই যায়, তাৰে ৱৰ্কখিনি আগত শিকাই দিব লাগে। চ' সেইকাৰণে তোমাৰ অকণমান সময় দিব লাগে জুনিয়ৰখিনি ট্ৰেইন আপ কৰিবৰ কাৰণে। চ' এজ পাৰ কোড অফ কণ্ডাক্ট কি হ'ব যে হি হেভ টু ষ্টে ইন দ্য গভৰ্ণেন্স প্ৰচেছ এটলিষ্ট ফৰ under 6 months and train up the juniors so that they can take his responsibilities. After that he has to leave, আৰু এইখিনি তালে জনাব লাগিব as per the code of conduct rule 1964. Okay, notice period বুলি কয়, yes, simple ভাষাত হয়। তো সেইখিনি বস্তু ইয়াত লৈ আনিব পাৰা। দেন যদি আমি কওঁ code of conduct for মানে corporations, লেটছ সে আমি যদি আমি SDG 5 লৈ আহো, বা ঠিক আছে মধ্যপ্ৰদেশৰ জাজমেণ্ট এটা আছে, বিশাখা জাজমেণ্ট, হয়নে? এজ পাৰ বিশাখা জাজমেণ্ট এভৰি এন্টাইটি ইন দ্য এন্টাইটি কৰ্পৰেট এন্টাইটি এটা চেল থাকিব। কি চেল থাকে এইটো? ফিমেলৰ কাৰণে, যাতে ফিমেল হেৰাছমেণ্ট নহয়, হয়নে? তো সেই চেল থাকিব লাগিব, ৰাইট? এজ এ কোড অফ কণ্ডাক্ট সেই চেলটো যিমান ডাঙৰ কমিউনিটি দে হেভ টু ক্ৰিয়েট, আৰু যিখিনি ৰুল আছে যে প্ৰটকল অফিচাৰ থাকিব এটচেট্ৰা, যদি কিবা এটা সৰু ইনচিডেণ্টো হয়, উইং কৰিছে এটচেট্ৰা, দেন অলছো সেইখিনি তোমাৰ ৰিপৰ্ট কৰিব লাগিব। That comes from the code of conduct বা বিশাখা জাজমেণ্ট বা বিশাখা ৰুলছ, হয়নে? তো সেইখিনি বস্তু ইয়াত ইণ্ডিকেট কৰিব পৰা তোমালোকৰ GS2ৰ যিখিনি কনচেপ্ট আছে। অ'কে স্যাৰ, বিশাখা জাজমেণ্টৰ ইয়াৰটো কিমান আছিল স্যাৰ? ফাইনেলি তোমাৰ গোটেইখিনি ৰুল আহিছে, এনেই কেছটো চাগে 1996ৰ আছিলে, বাট বিশাখাৰ সেই ৰুলছ 2011 আহিছে। পলিটিক্স এণ্ড এথিক্স ডোন্ট ৱাৰ্ক হেণ্ড ইন হেণ্ড, হয়নে নহয়? আহি গ'ল পলিটিক্স, আহি গ'ল এথিক্স। কন্ট্ৰভাৰ্চিয়েল হৈ যাব। স্যাৰ ইয়াৰ পজিটিভ নেগেটিভ দুয়োটা দেখাব লাগিব এইটোত। পজিটিভ নেগেটিভ দুইটা দেখাব লাগিব, যে পলিটিক্স উইথ এথিক্স উইথ ফ্ল'চাৰ্ট যদি কওঁ,
পলিটিক্স প্লাস এথিক্স পলিটিক্স মাইনাস এথিক্স কি হব দিব পাৰা বাট এনে ক্লোজাৰ ৰাখি দিবা গুড গভৰ্নেন্স ডেমোক্ৰেসি স্ট্যান্ডার্ড এটসেট্রা মাইনাস এথিক্স হলে কি হব কৰাপশন দেন অথৰিটেৰিয়ান ৰুল ৰাইট ক্লোজাৰ ৰাখি দেখাবা এইবিলাক বস্তু দেই না পলিটিক্স আৰু এথিক্সৰ ওপৰত এটলিষ্ট মিনিমাম মোক দুজন ফিলসফাৰ কোৱা যোনে পলিটিক্স আৰু এথিক্সৰ ওপৰত কমেন্ট কৰিছে কমেন্টাৰী কৰিছে Politics without principle, Gandhi, one of the sin. পলিটিক্স উইদাউট প্ৰিন্সিপল বাই মহাত্মা গান্ধী তাৰপিছত মানে গান্ধীৰ মতে কি পলিটিক্স যদি কৰিছে লগত প্ৰিন্সিপল থাকিবই লাগিব আৰু তাৰ বাহিৰে লিখিব পৰা মেকিয়াভেলি বেটাৰ হ'ব মেকিয়াভেলি কি কৈছিলে politics have absolutely no relation with ethics মানে তো মেকিয়াভেলিৰ সেই স্টেটমেন্টটো ইয়াত দিব পাৰা তো মেকিয়াভেলিৰ মতে হ'ব যে they don't work hand in hand but for আমাৰ welfare of all যেটো আমাৰ কনস্টিটিউশনৰ এটা মুদ্দাও হয় এটা অবজেক্টিভ হয় তো মহাত্মা গান্ধীৰ আমাৰ মতে আমাৰ পলিটিক্স উইথ প্ৰিন্সিপল আহিব লাগিব then only the youth will empowered and will become leaders in future then আৰু কি দিব পাৰা যদি কোৱা ইণ্ডিয়াৰ ক্ষেত্ৰত সিমিলাৰ টু মেকিয়াভেলি কোনে কৈছিলে কৰ্টিল্লা তো those things you can bring in ইফালে মহাত্মা গান্ধী তো দুজন ফিলসফাৰ আৰু কিয় আহিব লাগে কিয় আহিব নালাগে যদি পলিটিক্স প্লাস এথিক্স কোনোবা কাউন্ট্ৰীত হৈ আছে নে এক্সট্ৰিম হ্যাপিনেস কাউন্ট্ৰী বুলি কওঁ আমি জকালেও পঢ়িছো কি আছিলে আমি পঢ়িছিলো ফিনল্যান্ড হয়নে ফিনল্যান্ডৰ কাৰিকুলামত কি আছে ভ্যালু এডুকেশনৰ কাৰণে ফিনিশ এডুকেশন প্ৰিন্সিপল এটা আছে সিমিলাৰলি সিঙ্গাপুৰত কি আছে ফৰ ভ্যালু এডুকেশন ন্যাশনাল এডুকেশন বুলি তেওঁলোকৰ এটা বেলেগকে পাৰ্ট এটা আছে ৰাইট তো ভায়া দিস থিংস তাতে যিখিনি যদি তোমালোকে এতিয়া কম্পেয়াৰ কৰা ফিনল্যান্ডত চাগে যিমানখিনি জিডিপি আছে আমাৰ সোশ্যাল সেক্টৰ কিমান হয় ইনভেষ্টমেন্ট 12% হ'ব ন ইয়াত চাগে এৰাউণ্ড 35% হয় বা 30% হয় সোশ্যাল সেক্টৰ মানে ওয়েলফেয়াৰৰ কাৰণে তো যেটো মেইন টাৰ্গেটটোৱে হ'ল ওয়েলফেয়াৰ তো ডেফিনেটলি এথিক্স এণ্ড পলিটিক্স তাতে বহুত ভালকে হেয়া কৰে আৰু সেইটো কাৰণে ফিনল্যান্ডৰ হ্যাপিনেস ইনডেক্সত ৰেংক টপ 5ত আছে মানে whereas USA তাত পলিটিক্স উইদাউট এথিক্সও আছে USA ওয়ার্ল্ডৰ ৰিচেষ্ট কাউন্ট্ৰি হয় ৰাইট বাট ফিৰ ভি হ্যাপিনেস ইনডেক্স মতে তেওঁলোক টপ 20 নাই তাৰ পিছত আছে ওকে those things তোমালোকে ইয়াত এক্সাম্পল হিচাপে লিখিব পাৰা now case studies মানে I don't think মোৰ কমপ্লিট হ'ব গোটেইখিনি কেস ষ্টাডিজ 7টাৰ পৰা আছে ক্লাছ আচ্ছা তো I guess মই খিনি আজি নকৰো কাৰণ ইয়াতে বহুত মই কেস ষ্টাডি পাৰ্টটো তোমালোকৰ বেলেগকে এটা ক্লাছ তাতে কৰি দিম আচ্ছা যোন আছা আকৌ কৈছো এথিক্সৰ কাৰণে ক্লাছতো মই তলক কৈছোৱে ন এক্সাম্পল বহুতখিনি কৈছো কিছুমান বহুত ভাল এক্সাম্পল আছে এতিয়া ওয়াৰ্ল্ডৰ ক্ষেত্ৰত হা অলিম্পিক জানা দেখেৰি জানা লাষ্ট অলিম্পিক ক'ত হৈছিল লাষ্ট ক'ত হৈছিল টকিঅ' নেকি কাটাৰ তো ওয়াৰ্ল্ড কাপ হৈছে টকিঅ'ত হৈছিল টকিঅ' ইয়েস তো টকিঅ'ত কিবা জেন্ডাৰ বিষয়ে শুনিছিলা নেকি জেন্ডাৰ শুনিছিলা তো স্টাৰ্টিং ফ্ৰম টকিঅ' কাউন্ট্ৰিৰ যে থাকে নহয় ফ্লেগ বিয়াৰাৰ আৰু লিড কোনে কৰে তো দুজনকে থাকিব এজন মেল এজন ফিমেল ঠিক আছে তো ইটস এ এক্সাম্পল অফ হোৱাট জেন্ডাৰ ইকুৱালিটি সেইটো আমাৰ কোনটো এছজি হয় এছজি 5 হয়নে তো সেই এক্সাম্পল বিলাক এতিয়া ধৰিলা লাষ্ট তোমাৰ ওয়াৰ্ল্ড কাপ হৈ গৈছে হয়নে স্যার এনভায়রনমেন্টৰ ক্ষেত্ৰতো হ'ব স্যাৰ হেইটো তাৰ মেডেল কেইটা ওয়েষ্টৰ পৰা বনোৱা হৈছিল হয় ডেফিনেটলি হয় তো টকিঅ'ত যিখিনি মানে মেডেল
দিয়া হৈছিলে সেইখিনি কি হয় ৰিচাইকেল হয় ৰাইট ৱেষ্টৰ পৰা আহিছে আল্টিমেটলি এইটো এনভাইৰনমেন্টেল এথিক্স আমি ইয়াতে আনিব পাৰো এক্সাম্পল সিমিলাৰলি লাষ্ট ৱৰ্ল্ড কাপ লাষ্ট ক্ৰিকেট ৱৰ্ল্ড কাপ ঠিক আছে ক'ত হৈছিলে Australia. এই অষ্ট্ৰেলিয়া নে ইণ্ডিয়া নহয় স্যাৰ ভাবিলো ফিমেলৰ আচ্ছা ঠিক আছে ক্ৰিকেট ৱৰ্ল্ড কাপ ক'ত হৈছিলে ইণ্ডিয়াত হৈছিলে লাষ্ট মানে তাৰ লোগো কি আছিল নাব্ৰাটন লোগোটো আছিলে সৰি নটা তোমাৰ আচ্ছা লোগো বুলি নকয় কি বুলি কয় এইটো মাস্কট মাস্কট কি আছিলে there were two cartoons now why cartoons one is male one is female denotes what gender equality মানে again SDG 5 ঠিক আছে এই বস্তুবোৰ যেটো ফেমাস হয় ন বহুত ভালকে হেয়া কৰিছে তো এইবিলাক বস্তু লাগে বেছিকৈ আনিবৰ কাৰণে চেষ্টা কৰিবা ম্যাক্সিমামে জানে এইবিলাক বস্তু হয়নে তো সেইবোৰত চাবা ইনফ্যাক্ট ৰিসেন্টলি কোনটো টুৰ্নামেন্ট মোৰ মনত নাই তাত তোমাৰ মেল আৰু ফিমেলৰ প্ৰাইজ মানে সেম কৰি দিলে ৱৰ্ল্ড কাপে আছিল নেকি ফিমেল ৱৰ্ল্ড কাপ ফুটবল অষ্ট্ৰেলিয়াত হৈ গৈছে প্ৰবাবলি তো ফৰ দ্য ফাৰ্ষ্ট টাইম ইকুৱালিটি আহি আছে তো সেইবিলাক এক্সাম্পল বেছিকৈ আনিব চেষ্টা কৰিবা যেনেকৈ আমি আকৌ হেয়া কৰিছিলো যে স্কুল অন হুইল অসমৰ হয়নে কাৰিকুলাম বুকছ ড্ৰেছ চব দিব সিমিলাৰলি তোমাৰ মধ্যপ্ৰদেশৰ এক্সাম্পলটো ৰাইট দেন ইণ্ডিজিনিয়াছ ৰাইটছৰ কাৰণে হেমিল্টন জানে হেমিল্টন মানে ফেৰাৰী হয়নে ক'ৰ হ'ব এতিয়া চেঞ্জ কৰিলে F1 ফৰ্মুলা 1 হেমিল্টন তো লুইছ হেমিল্টন তো আল্টিমেটলি তেখেতে ৰিসেন্টলি ব্ৰিটিছত ইণ্ডিজিনিয়াছ পিপলৰ ৰাইটছৰ কাৰণে কি এটা মুভমেণ্ট এটা হৈছিলে হি সাপোৰ্টেড দ্য মুভমেণ্ট ওকে তো সেইখিনি তেখেতৰ দায়িত্ব হয় যিখিনি লাগে লাইফতো আৰ্ণ কৰি লৈছে তেওঁলোকে ৰাইট তো সেইখিনি ডিউটি সেন্স অফ ডিউটি তো হেমিল্টনৰ এক্সাম্পল লৈ নিব পাৰা দোজ থিংছ তোমালোকে পিক কৰিবা আজি ইভিনিঙলৈকে তোমালোকে এথিক্সৰ এক্সাম্পলৰ হেণ্ডআউটখিনি পাই যাব ঠিক আছে এভৰি টপিক ইণ্টিগ্ৰেট চব তাতে ৰিসেন্ট এক্সাম্পল ইণ্ডিকেট কৰা আছে হ'ব এইখিনিতে এৰিছো ক্লাছ আৰম্ভ হ'ব